চোৱাচোন লাইভ আহিছে নেকি ইউটিউবত আহিছে সাউন্ডটো আহিছে নাই হেল্ল' So microt sound আহিছে নে এবাৰ sound আহিছে কৈ আছো soundটো অহা নাই নি আহিছে আহিছে ঠিক আছে দিয়া মই মেথছৰ সেকশনটো কৰাই দিম তোমালোকৰ ইংলিছৰ সেকশনটো অলপমান চাই দিম হ'ব বাকি তোমালোকৰ গোপাল ছাৰে ৰিজনিং আৰু হৰগন ছাৰে জিএছটো কৰাই দিম মেথছটো প্ৰথম কৰি লওঁ এইটো তোমালোকৰ যেটো মক টেষ্ট 12 হৈছিলে ঠিক আছে তাৰ হয় ডিসকাশন কোনটো নহয় মানে কি হৈছে তোমাৰ আমাৰ অলপ বেক চলি আছে মাজে দুটামান উইক আমাৰ মানে খালি গলগে এইটো কাৰণে তোমাৰ আমি পিছুৱাই আছো এটা পিছুৱাই আছো নেক্সটটো হৈ যাব 13 টো এটো 12 টো কৰি লৈছো বাৰছা এটো কি হ'ব আনসাৰ কৰিছিলা তোমাল দিছিলা নে 720 অকমান দেখাই দিম বাৰু মই ইয়াত আনসাৰ হ'ব 720 এটো চোৱা কি হৈ আছে ফাইন্ড আউট দা ৰং নাম্বাৰ ইন দা সিৰিজ কৈছে হ'ব ৰং নাম্বাৰটো বিচাৰিবলৈ হলে তুমি চাব লাগিব যে কোনটো নাম্বাৰ ভুল হৈ আছে তো ইয়াতে চোৱা এটো কেনেকুৱা ধৰণৰ সিৰিজ মাল্টিপ্লিকেশনৰ সিৰিজ হৈ আছে তো ইনটু কিমান হৈছে আমি চাম ঠিক আছে তো এটো চোৱা 7 ইনটু 2 কিমান হৈ আছে 14 14 ইনটু কিমান হৈ আছে তো 3 হৈ আছে এটো কিমান হৈ আছে 4 তো নেক্সটটো কিমান হ'ব লাগিছিল ইনটু 5 ইনটু যদি 5 কৰা 840 পালা ঠিক আছে আৰু ইনটু 6 যদি কৰি দিয়া 6 4 24 কিমান পাবা 5040 ঠিক আছে তো ইয়াতে ভুল কি হৈ যাব ভুল নাম্বাৰ হৈ যাব 720 ইয়াৰ পিছত এটো কোৱেশ্চনটো মই অকমান কাৰেক্ট কৰি দিছিলো এ ট্ৰেইন ইজ অফ লেংথ 80 মিটাৰ হ'ব ট্ৰেইনটোৰ লেংথ কিমান আছে ট্ৰেইনৰ লেংথ আছে 80 মিটাৰ if the speed of the train is 120 km/h then the approximate time taken to cross a 120 meter long wall হ'ব মানে কি হৈ আছে এখন ট্ৰেইন আছে ট্ৰেইন গৈ আছে এফালে এখন ওয়াল আছে হ'ব ওয়াল আছে আৰু ট্ৰেইনৰ লেংথ কিমান দি থোৱা আছে 80 মিটাৰ আৰু ওয়ালৰ লেংথ কিমান দি থোৱা আছে 150 মিটাৰ হ'ব ট্ৰেইনৰ স্পীড কিমান দি থোৱা আছে 120 km/h হ'ব বুজি পাইছা যদি তোমালোকে হৈছে না এটো টপিক হৈছে না এতিয়া লাগে স্পীড ডিসটেন্স টাইমৰ তো এটো কোনটো টপিকৰ হয় তোমালোকৰ প্ৰবলেমছ বেসড অন ট্ৰেইনছ সো মই কি কৈছো ইয়াতে তোমালোকে কি ল'ব লাগিব স্পীড ইজ ইকুৱেল টু ডিসটেন্স পাৰ টাইম যদি হয় টাইম ইজ ইকুৱেল কিমান হ'ব ডিসটেন্স পাৰ স্পীড সৰি টাইম অফ ক্ৰসিং কিমান হ'ব ডিসটেন্স এটা চোৱা ডিসটেন্স বিলাক কি হ'ব সদায় প্লাস হ'ব ডিসটেন্সত প্লাস তোমালোকৰ মাইনাস না থাকে সদায় প্লাসে হ'ব মানে লেংথ কিটা কি কৰিব লাগিব আমি প্লাস কৰিব লাগিব 150 প্লাস 80 মানে কিমান হ'ব এন 230 হৈ গল মিটাৰ
divided by speed. Speed চোৱা ইয়াৰ কিবা স্পীড আছে জানো? ইয়াৰটো স্পীড 0 আছে। তো মই স্পীড অকল কি ল'ম? যিটো ট্ৰেইনৰ স্পীড আছে 120, কিন্তু এইটো কিহত আছে চোৱা কিলোমিটাৰ পাৰ আৱাৰত আছে। তো তুমি মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিব লাগিব। তো মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰিবলৈ কাৰণে কি কৰোঁ আমি? ইনটু 5/18 মিটাৰ পাৰ ছেকেণ্ড। যদি কোনোবা আছে তোমালোকৰ বেটছত যদি নাই হয় চিন্তা কৰিব নালাগে, আমি পঢ়াম তোমালোকক, হ'ব? জাষ্ট এতিয়া চাই লোৱা, স্পীড ইকুৱেল টু ডিষ্টেঞ্চ পাৰ টাইম, টাইম ইকুৱেল টু ডিষ্টেঞ্চ পাৰ স্পীড। ডিষ্টেঞ্চ কিমান ল'ম? যিকেইটা লেংথ থাকিব এড হ'ব, ডিভাইডেড বাই যিটো স্পীড থাকিব। ইয়াতে যিটো তোমালোকৰ ৱাল আছে, ৱালতো একো স্পীড নাই, তেতিয়াহ'লে 120 কিলোমিটাৰ পাৰ আৱাৰটো এটাই স্পীড আছে, সেইটোৱে মই লৈছোঁ। কিন্তু এইটো কিলোমিটাৰ পাৰ আৱাৰত আছে, সেইটো মই মিটাৰ পাৰ ছেকেণ্ডলৈ কনভাৰ্ট কৰি লৈছোঁ। হৈ গ'ল? তো ইয়াতে তাৰপিছত তোমালোকে কাটাকাটি কৰিব লাগিব। এইটো কিহেৰে যাব? কিমান যাব? 6 দি কাটিব পাৰিবা। তাৰপিছত আৰু যাব নেকি? নাযায়, ওপৰত গুচি যাব। তো এইটো কিমান পাবা? 690, আৰু এইটো কিমান আহিব? ডিভাইড বাই 100 আছে, হ'ব? মানে 6.9। এতিয়া 6.9 ছেকেণ্ডটো এপ্ৰক্সিমেট কৈছে ন? এতিয়া 6.9ৰ ওচৰত কোনটো আছে? 7 আছে। তো আমাৰ আনচাৰ কিমান হ'ব? 7। হৈ যাব। এতিয়া তোমালোকে বেছি টাইম মই নিদিওঁ ইমান লিখি থাকিবৰ কাৰণে। এতিয়া বুজি লোৱা, তোমালোকে এবাৰ ভিডিঅ'টো চাই ল'বা ঘৰত গৈ পিনি, এতিয়া তোমালোকে লিখি ল'বা কি নোটছ লাগে। বন্ধ কৰি দিয়া। পিকনিক লাগিছে ন চবৰে? বাৰু ঠিক আছে। এইটো কি দিছে? দ্য এৰিয়া অফ এ ফিল্ড ইন দ্য শ্বেপ অফ এ ট্ৰেপিজিয়াম মেজাৰ্ছ 1440 মিটাৰ স্কোৱাৰ। এইটো কি দি থোৱা আছে? মেজাৰ্ছ মানে এৰিয়া দি থোৱা আছে, মিটাৰ স্কোৱাৰ দি থোৱা আছে। পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দ্য পেৰেলেল চাইডছ ইজ কিমান আছে? 24 মিটাৰ। ৰেচিঅ' অফ দ্য পেৰেলেল চাইডছ ইজ 5:3। লেংথ অফ দ্য লংগাৰ পেৰেলেল চাইড ইজ কুৱেশ্যন মাৰ্ক, হ'ব? তো এইটো কাৰণে তুমি ট্ৰেপিজিয়ামৰ ফৰ্মুলা জানিব লাগিব। ট্ৰেপিজিয়ামৰ ফৰ্মুলা কেনেকুৱা মই অকণমান জাষ্ট দেখাই দিছোঁ তোমালোকক। ট্ৰেপিজিয়াম মানে কি হয়? এনেকুৱা ধৰণৰ থাকিব, ঠিক আছে? দুটা পেৰেলেল লাইন থাকিব, আৰু এইফালে কি থাকিব? দুটা নন পেৰেলেল লাইন থাকিব। লাইন বা চাইড ধৰিব পাৰা। দুটা পেৰেলেল চাইড থাকিব, দুটা কি হ'ব? নন পেৰেলেল চাইড থাকিব। পেৰেলেলোগ্ৰামত কি থাকে? গোটেইকেইটা চাইডে তোমাৰ অপজিট চাইড কেইটা কি হৈ থাকে? পেৰেলেল হৈ থাকিব। এনেকুৱা ধৰণৰ পেৰেলেলোগ্ৰাম বুলি ক'লে এনেকুৱা ধৰণৰ হ'ব পেৰেলেলোগ্ৰাম। পেৰেলেলোগ্ৰাম মানে ৰেক্টেংগল হৈ গ'ল, ঠিক আছে, স্কুৱেৰ হৈ গ'ল, এইবিলাক চব কি হয়? পেৰেলেলোগ্ৰামেই হয় এটা টাইপৰ, হ'ব? তো ট্ৰেপিজিয়ামত কি হ'ব? এইটো কি ক'ম মই? হাইট অফ দ্য ট্ৰেপিজিয়াম বুলি ক'ব পাৰোঁ, বা ডিষ্টেঞ্চ বিটুইন দ্য পেৰেলেল চাইডছ যিটো আছে। এটা যদি চাইড মই এ ধৰিছোঁ, এটা যদি মই বি ধৰোঁ, এৰিয়া ফৰ্মুলাটো হ'ব তোমালোকৰ a প্লাছ বি ডিভাইডেড বাই 2 ইনটু এইচ। এইটো হয় এৰিয়া ফৰ্মুলা, ঠিক আছে? a প্লাছ বি ডিভাইডেড বাই 2 ইনটু এইচ ট্ৰেপিজিয়ামৰ ফৰ্মুলা, এইটো দিয়া আছে। এতিয়া আমাক কুৱেশ্যনটোত কি কি দিয়া আছে কোৱাচোন? এইচ কিমান দি থোৱা আছে? ইয়াত আমি চাওঁ, ইয়াত দি থোৱা আছে, এটাটো এৰিয়া দি থোৱা আছে 1440, এইটো দি থোৱা আছে 1440 মিটাৰ স্কুৱেৰ। ইয়াৰ পিছত পাৰপেণ্ডিকুলাৰ ডিষ্টেঞ্চ বিটুইন দ্য টু পেৰেলেল চাইডছ কিমান আছে? 24, আৰু ৰেচিঅ' অফ দ্য পেৰেলেল চাইডছ 5:3, হ'ব? 24, এইটো আছে 24, আৰু এইটো ছাপোজ মই ক'লো 5x, এইটো কিমান আছে? 3x। 5:3 ৰেচিঅ'ত আছে বুলি কৈছিল ন? 5:3, তো ডাঙৰ চাইডটো মই 5x ধৰি লৈছোঁ, সৰু চাইডটো মই 3x ধৰি লৈছোঁ, হৈ গ'ল? তো এতিয়া কি হ'ব চোৱা, a মানে কি আছে? 3x, b মানে কিমান আছে? 5x ডিভাইডেড বাই 2 ইনটু কিমান আছে? h, that is 24, ইকুৱেল টু কিমান আছে? 1440, হ'ব? এতিয়া কাটাকাটি কেনেকৈ কৰিবা? এইটো 2 কিমান হ'ব? 12, আৰু 12ৰে কিমান বাৰ যাব? 12 স্কুৱেৰ কিমান হয়? 144 হয় নে নহয়? তো এইটো তুমি কাটিবা, 12 120 পালা।
এইফালে কিমান হৈ গ'ল 8x 5x plus 6x মানে 8x is equal to 120 এতিয়া কাটিব পাৰিবা এইটো 4 দি লাগিলে কাটিলে 4 2 8 4 3 যা তো এইটো কাটিবা 2 দি এইটো কিমান আহিব 15 x কিমান পাই গলা 15 x যদি 15 হৈ আছে তেতিয়া হলে a কিমান হৈ যাব a equal to 3 into 15 হৈ যাব আৰু b equal কিমান আছে 5 into 15 হৈ যাব তো আমাক কোনটো লাগে কি ওলাব দিছে ইয়াতে the length of the longer parallel side কোনটো হ'ব এটো হ'ব কিমান পাবা 75 ঠিক আছে আৰু মিটাৰ স্কয়াৰ আছে মানে এটো কিহত ওলাব 75 মিটাৰ ওলাব হ'ব এটো আছে ইয়াত হ'ব আনসাৰ এটো হ'ব ঠিক আছে কি কৈছা ও বুজি পোৱা না ভালকে কোৱা নহয় না স্কয়াৰ হৈ নাথাকে এটো মিটাৰে হৈ যাব কাৰণ এটো সাইড হয় ন সাইড বিলাক মিটাৰত থাকিব এৰিয়াটো মিটাৰ স্কয়াৰত থাকিব তুমি মিটাৰ লিখা কথা নাই অপচনত মই কৈছো যে মিটাৰত আছে যে মই মিটাৰতে উলিয়াইছো বস্তু আৰু এটো যদি তোমাৰ এটো কিহত আছে চোৱা 24 মিটাৰ এটো কিহত আছে মিটাৰ স্কয়াৰত আছে তো a আৰু b মই একেটা কিহত লৈ আছো একেটা একচুয়ালি মই মিটাৰত লৈ আছো ঠিক হেকিটো কাৰণে ইকুৱেশনটো ঠিকে আছে মানে এটো যদি মিটাৰত আছে হয়নে হাইটটো মিটাৰত আছে তো এটো মিটাৰত থাকিব লাগিব বি টো মিটাৰত থাকিব লাগিব তেতিয়াহে মিটাৰ স্কয়াৰ হ'ব হ'ব তো এটো কাৰণে আনসাৰটো মিটাৰতে ওলাব যদি সেন্টিমিটাৰ থাকিলে হেতেন মই আকৌ এটো কনভাৰ্ট কৰি পিন সেন্টিমিটাৰলৈ লৈ গ'ল হল বাৰ ইয়াৰ পিছত a company produces an average of 4000 items per month for the first 3 months how many items it must produce on an average per month over the next 9 months to average 4375 items per month over the whole year হ'ব মানে প্ৰথম 3 মাহৰ কাৰণে 4000 আইটেমস কে প্ৰডিউস কৰি আছিল হ'ব এনেকুৱা ধৰণৰ প্ৰশ্ন তোমালোক মই কৰাইছো চোৱা কেনেকুৱা ধৰণৰ কৰাইছো মই ক'লো দা এভাৰেজ অফ বয়জ দি থোৱা আছে ঠিক আছে তাৰপিছত দি থোৱা আছে এভাৰেজ অফ দা হোল ক্লাছ দি থোৱা আছে আৰু সুধিলে তোমাৰ এভাৰেজ অফ গাৰ্লছ কিমান হ'ব হ'ব এটোটো কৰাইছো ন হেতুই কোৱেশ্চন হয় হ'ব মানে প্ৰথম 3 মাহৰ কাৰণে কিমান হৈছে 4000 হৈছে নে এভাৰেজ মানে টোটাল কিমান হ'ব 4000 into 3 এটো বুজিছা না 4000 into 3 এটো কি হৈ যাব টোটাল মানে সাম এভাৰেজ ইনটু নাম্বাৰ অফ অবজাৰভেশন এটা ধৰি লৈছো মই নেক্সট যেটো চোৱা নেক্সট কিমান মাহৰ কাৰণে আৰু 9 মাহ থাকিব ন বিকজ টোটাল কিমান মাহ হয় 12 মাহ হয় ঠিক আছে 9 মাহৰ কাৰণে তুমি কিমান এভাৰেজ ল'ব লাগিব হেতু সুধিছে বিচাৰি তো মই হেতু x ধৰি লৈছো তো কিমান লিখিম প্লাস x যেটো এভাৰেজ হ'ব ইনটু কিমান হ'ব 9 হৈ যাব this will be equal to এটা কৈছে so that কি হ'ব to average 4375 items per month over the whole year গুটে বছৰটো কাৰণে কিমান এভাৰেজ হ'ব লাগিব 4375 মানে গুটে মই কোৱেশ্চনত তোমালোক গুটে ক্লাছটো এভাৰেজ দি থোৱা আছে হ'ব বয়জৰ এভাৰেজ দি থোৱা আছে নাম্বাৰ অফ বয়জৰ দি থোৱা আছে হ'ব নাম্বাৰ অফ গাৰ্লছৰ দি থোৱা আছে কিন্তু এভাৰেজ দি থোৱা নাই এটোই কোৱেশ্চন হ'ব তো এটা কি কৰিম কিমান হ'ব 4375 ইনটু কিমান আহিব 12 12 মাহৰ কাৰণে না ওভাৰ দা হোল বিকজ এটো টোটাল আৰু এটো টোটাল সমান হ'ব লাগিব তো এতিয়া কেনে কৰিবা এটো কাটা কাটি কিহে যাব চাচোন 3 যাব 3 3 9 3 3 4 12 আৰু কিবা কাটিব নেকি ইয়াত 3 আছে কমন ইয়াত মেবি থাকিব পাৰে এটো মই চোৱা নাই আৰু 12 এটো না যায় এটো না যাব এটো না যাব তো আৰু কাটিব নোৱাৰিবা তো 4375 into 4 কৰিব লাগিব কিমান পাবা 4375 into 4 ঠিক আছে না চাবা হা ক্যালকুলেশন 17500 হৈ গ'ল হ'ব আৰু এটো কিমান হৈ গ'ল 5x এফাল 5x আৰু এই 4000 টো কি কৰিবা মাইনাস কৰিবা ন
ইফালে গুচি গ'লে প্লাছটো ইফালে গুচি গ'লে মাইনাছ হৈ যাব কিমান পাবা 13,500 তো x কিমান হৈ যাব x will be equal to 13,500 divided by 3 দি কাটিব নে 5 6 7 8 9 কাটিব 3 4 jar 12 ঠিক আছে 3 5 jar 15 তাৰপিছত ডাবল 0 তো কিমান হ'ব 4,500 কে তুমি এভাৰেজ ধৰিব লাগিব ফৰ দা নেক্সট 9 months so that the overall average is কিমান 4,370 হল বাৰু নেক্সট কি কৈছে from a point P from a point 375 meters away from the foot of a tower এটো কোনটো টপিকৰ কোৱেশ্চন হয় heights and distances হ'ব তো কৈছে যে এটা টাৱাৰ আছে টাৱাৰৰ যেটো ফুট অফ দা টাৱাৰ মানে বুজিছা ন এটো টপ অফ দা টাৱাৰ এটো ফুট অফ দা টাৱাৰ ইয়াৰ পৰা কিমান দূৰত আছে 375 meters away from the foot of the tower the top of the tower is observed at an angle of কিমান 45 degree হল এটা হতিছে then the height of the tower is কিমান হ'ব ক'ব পাৰিবানে 375 হ'ব কাৰণ 45 degree angle ত কি হয় perpendicular equal to base হৈ যায় হেতু কাৰণ tan 45 কিমান হয় 1 থাকে হ'ব 45 degree angle ত কি হ'ব perpendicular equal to base থাকিব তো ডাইৰেক্টলি তোমালোকৰ আনসাৰ কিমান হ'ব এটো 370 এটো কোৱেশ্চন কৰিছিলা নেকি ক'ব পাৰিবা এটো কি হ'ব r হ'ব এক্সাম্পল তেনেকে লৈ কৰিব পৰা বুজিবৰ কাৰণে কি হৈ আছে সাপোজ মই ক'লো তুমি এটা নাম্বাৰ আছে 6 দুটা নাম্বাৰ আছে 6 আৰু 12 ঠিক আছে কিউআৰ নহয় অকল r হ'ব তা বুজিলো মই বুজাই দিছো যিসকলে বুজা নাই যেনিবা দুটা নাম্বাৰ আছে এটো ধৰা মই ক'লো p আছে এটো q আছে হ'ব এতিয়া কৈছে p q ৰ এলসিএম কিমান হৈ আছে ইয়াত 12 হ'ব নাই এলসিএম আৰু এলসিএম কি হয় মই কৈছিলো ন এলসিএম তোমালোকৰ মিনিমাম কি হ'ব সবতকে ডাঙৰ নাম্বাৰটো সমান হ'ব লাগিব এইচএফ হলে কি হ'ব ম্যাক্সিমাম হি সবতকে সৰু নাম্বাৰটো সমান হ'ব পাৰিব হ'ব তো এতিয়া কি হ'ব এলসিএম 12 হৈছে মানে এলসিএম যদি এটো হৈ আছে দিছে ন এলসিএম অফ কিউ মানে এটো হৈ আছে এতিয়া নেক্সট ধৰা মই ক'লো কিউ আৰু r সাপোজ মই ক'লো 24 মানি ললা তেতিয়া হলে এই দুটা এলসিএম কিমান হৈছে 24 হৈ আছে বুলি কৈছে তেতিয়া হলে 6 12 আৰু যদি তুমি 24 ধৰা তেতিয়া হলে কি হ'ব 24 টো হ'ব বুজিলা এটো অলপ কনসেপচুয়াল হয় এনেকে তুমি চাব লাগিব एग्जांपल লৈ পেনি হা তো এটো হ'ব ইয়াৰ পিছত কিছুমান কোৱেশ্চন মই তাৰ পৰা দি থাকো প্ৰিভিয়াস যেটো থাকে তাৰ কিবা ডাইৰেক্ট দিও কিবা অলপ ৰিলেটেড দিও এটো কি হ'ব তো ডায়াগোনাল অফ এ স্কয়াৰ কিমান হয় ডায়াগোনাল অফ এ স্কয়াৰ ভ্যালু কিমান হয় তো মই বুজাই দিছো নাপাহৰা আৰু এই হিচাপত পাহৰিব নালাগে স্কয়াৰ আছে নহয় হ'ব স্কয়াৰৰ কি হয় অল দা সাইডস আৰ ইকুৱেল হয় নে নহয় হয় তো স্কয়াৰৰ যদি আমাক পেৰিমিটাৰ হুদে কোনোৱে পেৰিমিটাৰ কিমান হ'ব a + a মানে 4 টাইমছ অফ a হ'ব বুজিলা ইয়াৰ যদি কোনবাই এৰিয়া হুদে কিমান হ'ব a স্কয়াৰ a * a হল ইয়াৰ যদি ডায়াগোনাল হুদে এটো হ'ব না ডায়াগোনাল যদি হৈছে এটো কিমান আছে 90 ডিগ্ৰী আছে তেতিয়া হলে এটো মই কি বুলি কম এটা a সাপোজ মই ক'লো bc এটো কি আছে এটা ৰাইট এংগল ট্ৰায়াঙ্গল আছে নাই হ'ব তেতিয়া হলে কি কম ab স্কয়াৰ ইকুৱেল টু কিমান হ'ব ac এটো যেটো আছে a স্কয়াৰ প্লাস তলৰটো কিমান bc দ্যাট ইজ a তো এটা কি পাবা ab is equal to এটো কিমান হয় বা ab স্কয়াৰ ইকুৱেল টু 2a স্কয়াৰ মানে ab কিমান হৈ যাব √2 টাইমছ অফ a হ'ব একদম ইজি হয় মনত ৰাখিবলৈ ইজি হয় মই লিখি দিছো স্কয়াৰৰ ডায়াগোনাল কিমান হ'ব √2 টাইমছ অফ a হ'ব √2 টাইমছ অফ a স্কয়াৰ মানে কি 2 ন √2 কিউবৰ কিমান হয় কিউবৰ মই এটা বুজাই নাথাকো ঠিক আছে কিউবৰ কেনেকৈ আহে তোমালোকক যেতিয়া মই 3D কৰাম তেতিয়া তোমালোক দেখাই দিম কিমান হ'ব
√3 স্কোয়ার √2 ডায়াগোনাল কিউবৰ √3 হ'ব ৰেক্টেংগেলৰ কি হয় ডায়াগোনাল কি হ'ব এনেকুৱা চোৱা ইজি হয় ৰেক্টেংগল আছে লেংথ আছে এফালে ব্ৰেথ আছে এফালে লেংথ এফালে ব্ৰেথ এইটো লাগিব হ'ব এইটো 90 ডিগ্ৰী আছে তো এইটো কিমান হ'ব √L² + B² √L² + B² বুজিলা তো এতিয়া লিখিলা ন হ'ল এতিয়া কি কৈছে আমাক the diagonal of a square is 24 centimeter মানে কি √2 times of a কি কম মই √2 times of a এসো a টো কিন্তু ৰুটৰ ভিতৰত সোমাই থকা নাই দেই √2 * a হৈ আছে √2 a = কিমান যে 24 হ'ব তো a = কি লিখিবা 24 divided by √2 এটা এটো কেনেকৈ সলভ কৰিব লাগিব চোৱা √2 * √2 কিমান হয় 2 হয় এটো সবে জানা হ'ব তো মই কি কম ই এটো 2 * মই কি লিখিব পাৰো 12 লিখিব পাৰো ন ডিভাইড বাই √2 আছে তো √2 এ যদি কাটা ইয়াক কিমান কাটিব √2 কাটিব হ'ব √2 * √2 = কেনেকৈ হৈ আছে √2 * √2 মানে 2 টু দি পাৱাৰ হাফ ইনটু কিমান আছে 2 টু দি পাৱাৰ হাফ হ'ব 2 টু দি পাৱাৰ ইনটু হৈ থাকিলে পাৱাৰ কেটা প্লাস হৈ যায় ন হাফ প্লাস হাফ 2 টু দি পাৱাৰ হাফ প্লাস হাফ মানে কিমান 1 হ'ল এই হিচাপত হৈ থাকে তো √2 এ যদি তুমি 2 কাটা √2 হ'ব আৰু বাকি কিন্তু 12 24 টোক মই 2 * 12 লিখি দিম হৈ গল তো আমি কিমান পালো এটা সাইডৰ ভ্যালু যদি আমাক সুধিলেহেঁতেন আমাৰ আনসাৰ হলহেঁতেন 12 √2 কিন্তু আমাক কি সুধিলে পেৰিমিটাৰ পেৰিমিটাৰ মানে বুজিছা ন ইয়াত দেখাইছো ন পেৰিমিটাৰ মানে কি হৈ আছে এইটো a2 + a2 + a2 + a2 আউটলাইন তো পেৰিমিটাৰ কি হয় স্কয়াৰৰ পেৰিমিটাৰ 4a 4 টাইমস অফ সাইড হ'ব তো এতিয়া কিমান লিখিম মই এটোটো এটা সাইড হে পালো তো 4 টাইমস অফ a 4a = 4 ইনটু কিমান হ'ব 12 √2 কিমান পাবা 48 √2 তো ইয়াতে আনসাৰ কিমান হ'ব অপচন বি 48 √2 হল নেক্সট কি কৈছে if the average number of red and yellow balls is 40 তো ইয়াৰ পৰা মই কি লিখিম ইফালে লিখি দিছো if the average number of red and yellow balls মানে কি red plus yellow divided by 2 হয় না red plus yellow divided by 2 this is equal to কিমান দি থোৱা আছে 40 আৰু কি দি থোৱা আছে তোমালোকৰ and the ratio of the number of red yellow and blue balls red is to yellow is to blue কিমান আছে 3 is to 2 is to 5 3 is to 2 is to 5 হৈ গল তো এতিয়া কৈছে find the number of blue balls কিমান আছে তোমাক সুধিছে blue ball equal to question হ'ব তো এতিয়া কি কৰিবা এনেকুৱা ধৰণৰ ৰেশিও থাকিলে মই কি ধৰিম let the number of red balls be thrice x yellow balls be twice x and blue balls be 5x হৈ গল ন তো মই কি কম red plus yellow divide by 2 যেটো আছে মই তাত কি পুট কৰি দিম এনেকে পুট কৰি দিম red মানে কিমান হ'ব thrice x হ'ব না yellow মানে কিমান হ'ব twice x equal to ডাইৰেক্টলি লিখিছো এটো ইনটু কৰি দিছো ইয়াতে 40 into 2 মানে কিমান হ'ব 80 মানে 5x মানে কিমান হৈ আছে 80 হ'ব আৰু এটা ব্লু মানে কিমান হয় ব্লু মানে 5x হয় নে নহয় 5 আছে মানে 5x ধৰিম আমি তো 5x মানে 80 পাইছে যদি ডাইৰেক্টলি কৰিলে হ'ল আৰু 5x মানে 80 আছে তো নাম্বাৰ অফ ব্লু বলস কিমান হ'ব আনসাৰ হৈ যাব আমাৰ 80 হ'ব তুমি লাগিলে ইয়াত x এবাৰ ওলাই দিলা তাৰপিছত আকৌ ইনটু 5 কৰিলে তোমাৰ কথা হেতু কিন্তু অলৰেডি আমি 5x পাই গৈছো আমাক 5x এ লাগে হ'ব তো ইয়াতে হ'ব 80 অপচন ইয়াত থাকিব লাগে ইয়াতে অপচন নাম্বাৰ সি হ'ল এটো কি কৈছে বিদ্যা can complete a piece of work in 30 days মানে বিদ্যাস 1 days work কিমান আছে 1/30
নিথিয়া ইন 40 days মানে নিথিয়া's 1 days work কিমান আছে 1/40 কৈছে find the remaining work left to complete if they work together for 8 days 8 দিন যদি কাম কৰে তেতিয়া হলে কিমানখিনি work আমাৰ আছে আমি ইউনিটাৰী মেথডত কি ধৰো টোটেল work আমি 1 ধৰো তো মই কি ধৰিছো 1 মাইনাস থাকিব ন ৰিমেইনিং workটো এটা কেনেকৈ লিখিম 8 ইনটু হ'ব 8 কিয় হৈছে কাৰণ 8 দিন কাম কৰিছে 8 ইনটু কিমান আহিব 1/30 প্লাস 1/40 হ'ব এইটো হ'ব ৰিমেইনিং work এইটো সলভ কৰিব লাগিব এইটো কাটাকাটি নকৰ ধুনিয়াকে হৈ আছে যেতিয়া থাকিব দিও পিছত কাটাকাটি কৰিম এইটো কিমান হ'ব 120 এইটো 4 প্লাস 3 তাৰপিছত এইটো কাটিবা তুমি কিমান 4 2 8 4 3 12 আৰু কাটিব কিমান 15 মানে কিমান আহি গল 1 minus 7/15 মানে কিমান আহিব 8/15 ঠিক আছে তো ৰিমেইনিং work কিমান হৈ যাব আমাৰ 8/15 হল বাৰু এইটো চাগে সবে পাৰিছিলা কিমান পাইছিলা আনসাৰ মনত আছে নি হা 205 ঠিক আছে ইয়াতে এটা বস্তু তোমালে ধ্যান দিবা এই ইনটু আছে আৰু এফালে ডিভাইড আছে প্ৰথম কি কৰি ল'ব লাগিব ডিভাইড কৰি ল'ব লাগিব ঠিক আছে প্ৰথম কৰি ল'ব লাগিব মানে প্ৰথম তুমি লিখি ল'ব লাগিব এনেকে লিখা পিছত তুমি কৰিব পাৰা 4200 minus 35 into কিমান আছে 2242 divided by কিমান আছে 59 equal to question mark into কিমান আছে 40 হ'ব এটা সলভ কৰা আগতে এটো কাটাকাটি কৰা আগতে এফালে কাটাকাটি গৈ আছে নেকি বা চোৱাচোন এটো 7 into 2 14 7 6 are 42 আৰু 7 5 are 35 তো 7 কমন আছে তো মই কাটি দিম তো 7 6 are 42 600 হৈ গ'ল 7 5 are 35 আৰু 7 2 are 40 আৰু চোৱা 2 ইয়াতে আছে ইয়াতো আছে 2 কাটিলো এফালে কিমান হ'ব 1 1 2 1 হৈ গ'ল আৰু এটো কাটিলো এটো কিমান হৈ যাব 300 হৈ গ'ল বুজিলা তো এতিয়া নেক্সট চাবলৈ 1 1 2 1 to 59 এ যাব লাগিব তেতিয়াহে গুটাগুটি সংখ্যা ওলাব তোমাৰ মই কৰি চাও 1 1 2 1 ডিভাইডেড বাই কিমান 59 59 into 2 কৰিলে হ'ব নেকি চোৱাচোন কিমান হ'ব into 2 যদি কৰি দিয়া 9 to 18 118 হৈ যাব বেছি হৈ যাব তো এটো কিমান হ'ব 1 টাইম only মাইনাস কৰিবা 3 1 এফালে কিমান আহিব 5 yes 531 এটা 9 ৰ টেবুল গাই গলে লাষ্টত 1 কেনেকৈ আহিব পাৰে 9 9 জাৰ 81 ঠিক আছে আৰু 9 into 9 কৰিবা 9 9 জাৰ 81 8 কেৰি ফৰৱাৰ্ড 9 5 জাৰ কিমান হ'ব 45 প্লাস 8 কিমান হৈ যাব 53 মিলি আছে তো কিমান টাইম কাটিব এটো কাটিব 19 টাইমস তো এতিয়া কোৱেশ্চন মাৰ্ক ইজ ইকুৱেল টু কিমান হৈ গ'ল কোৱেশ্চন মাৰ্কটো অকল হৈকে থাকি গ'ল এনেকে থাকক 300 প্লাস 19 into 5 মানে কিমান হ'ব কেন পাবা 19 into 5 কৰি দিলে 95 ঠিক আছে তো ইয়াতে কিমান হৈ যাব এটো সৰি প্লাস নহয় মাইনাস আছিল ন 300 minus 95 হ'ব মাইনাস আছিল 5 আহিব 205 তো আনসার পাবা 205 হ'ব যদি এনেকে ডিভিজন কৰি ল'ব পাৰা ন বহুত ইজি হৈ যায় নহলে বেছি টাইম লাগিব ইয়াৰ পিছত তোমালে লিখাটো পিছত খাই পিনি লিখি লব হা কি কৈছে the ratio of the speed of the boat in upstream and downstream is কিমান 4:5 speed of the boat in upstream so upstream যেতিয়া যাব আমি কি লিখিম a minus b লিখিম মানে downstream যেতিয়া যাব কি লিখিম a plus b a কি হয় speed of the boat in still water b কি হয় speed of the stream this is equal to কিমান আছে 4/5 আছে next কি কৈছে if the sum of the speed of the stream that is a
and both, that is ki b, a plus b kiman di thwa ase 30 di thwa ase. Then what is the speed of the stream? Mane yat ki ulabo dise tomar b ulabo dise. So a plus b already tumi 30 pai goisa, to yate ki put kori dibo pariba 30 put kori dibo pariba, tite ki ulai jabo a minus b ulai jabo. Ebar tumi a plus b u jana a minus b u jana, titia hole a aru b dutai ulai lobo pariba. Yate ma put kori dim etu, etu jodi put kori diu kenake likhim a minus b divided by etu kiman hobo 30 is equal to 4 by 5. The 5 6 ja 30 hobo, a minus b equal to 6 4 ja kiman hoi jabo 24 hobo. a minus b 24 আছে আৰু a plus b কিমান আছে 30 আৰু আমাক কি লাগে b লাগে, তেতিয়া হলে মই কি এলিমিনেট কৰিম a এলিমিনেট কৰিম. তো যদি মই এটো ইকুৱেচন নম্বৰ 1 লিখিছো, এটো সাপোজ ইকুৱেচন নম্বৰ 2 লিখিছো, মই কি কৰিম 1 minus 2 কৰি দিম. 1 minus 2 কৰিলে কি হ'ব, এটো a আৰু এটো a কেনসেল হৈ যাব, বাট 2 minus 1 কৰি দিয়া বেছি ভাল হ'ব. 2 minus 1 কৰি দিও, ইকুৱেচন 2 minus ইকুৱেচন 1, a plus b minus a minus of minus b মানে কি plus b হৈ যাব, ঠিক আছে. তো minus a আৰু a কেনসেল হৈ যাব, এটো কিমান হৈ যাব twice b, আৰু 30 minus 24 কৰিবা কিমান পাবা 6, তো এটো কিমান আহি যাব 3, তো b আহি গল আমাৰ 3. যদি আমাক a হুদিলে হয় মই কি কৰিলো হতে ইকুৱেচন 1 প্লাস ইকুৱেচন 2, তেতিয়া b কিটা কেনসেল হৈ গল, অকল কি থাকি গল দেন a থাকি গল হ'ব. Next one. এইটো কিহৰ কোৱেশ্চন হয়, সিম্পল ইন্টাৰেষ্ট. Ram borrows 6,200 for 2 years at 4% rate of 4% per annum on simple interest. He then gives the amount to Priya at 6% per annum for 2 years on simple interest. Find the amount he gained. বুজিছা, সি মানে কাবাৰ পৰা ধাৰ ললে 6,200 টকা 2 বছৰৰ কাৰণে at the rate কিমান 4% per annum হ'ব. আৰু সি কি কৰিলে প্ৰিয়াক দিলে, প্ৰিয়াক একেটা এমাউণ্টে দিছে হ'ব, কিন্তু ৰেট অফ ইন্টাৰেষ্ট কিমান কৰি দিলে বেছি কৰি দিলে, মানে সি 2% কমিশন খাইছে বুজিছা. তো 2% ধৰিব লাগিব তুমি, তাৰ কিমান হৈছে 2% হৈছে, 2% অফ দা প্ৰিন্সিপাল, কিন্তু 2 বছৰৰ কাৰণে. তো 2% অফ প্ৰিন্সিপাল কিমান আছে 6,200 ইনটু কিমান আছে 2 হ'ব, ইনটু 2 কিয় হৈছে কাৰণ 2 বছৰৰ কাৰণে হ'ব. এক বছৰত যদি ইন্টাৰেষ্ট 4% হৈ থাকে ন, 2 বছৰত একচুয়ালি 8%. PRT ডিভাইড বাই যেতিয়া 100 লিখা, এটো যে আছে PRT ডিভাইড বাই 100 হ'ব. এটো চোৱা P by 100 মানে কি, এটো পার্সেন্টেজে হৈ আছে হ'ব, যেটো ধৰা 30% লাগিছে 10% 20%, 20 ডিভাইড বাই 100 লিখিলা. R টো কি হয়, সরি R ডিভাইড বাই 100 টো কি হৈ আছে তোমাৰ, এটোই হৈ আছে মানে ৰেট টো তুমি চাই আছা 30% 20% যি আছে. P টো কি আছে প্ৰিন্সিপাল আছে, যাৰ ওপৰত তোমাৰ ইন্টাৰেষ্টটো লাগি আছে, আৰু T টো কি হয় তোমাৰ টাইম. টাইম যদি 1 বছৰ হয় তেতিয়াহলে 1 এ থাকিব, 2 বছৰ হলে 2 হৈ যাব. মানে সিম্পল ইন্টাৰেষ্টত যদি তুমি 1 বছৰত 10% ধৰিছা, 2 বছৰ 20%, 3 বছৰ 30%, 4 বছৰ 40%, এটো হৈ থাকে হ'ব. তো এই 2% খাইছে কিহৰ 6,200 ৰ কেই বছৰ কাৰণে 2 বছৰ কাৰণে, এটো ওলালে হ'ল. এতিয়া 4% ল'ব লাগে, 2 into 2 কিমান হৈ যাব 4%, 1% কিমান 62 হয় নে নহয়, তো 4% 62 into 4 কিমান পাবা 248. তো হি কিমান পইচা গেইন কৰিলে 248 হ'ল. এটো কি হ'ব, এটো সবে পাৰিছা চাগে, এটো কি হৈ আছে, এটো চোৱা মাল্টিপ্লিকেশনৰ সিরিজ হয়, এটোটা সেম নাম্বার আছে মানে ইনটু 1, এটোটো ইনটু 1 আছে দেখি গম পাইছা, এটো কি আছে ইনটু 2 আছে, এটো ইনটু 3 আছে, তো এটো ইনটু কিমান হ'ব 4 হ'ব, 6 4 24 240 হ'ল একদম ইজি. The ratio of Sanju's and Manju's income is 5:6. If Manju's income is increased by 25%, then his income will be 37,500. What is the income of Sanju? So yato ki ase ratio jodi eneke diye tumi ki dhoriba, let the income of Sanju be
5x and the income of Manju be কিমান 6x এটা কৈছে Manju's income is increased by 25% যদি 25% increase হয় ফাইনাল ভ্যালু কিমান হ'ব 125% হ'ব নাই 25% decrease হোৱা হলে 75% থাকি গ'লতেন আমি পঢ়িছো বহুতখিনি তো মই কি লিখিম ডাইৰেক্টলি লিখিছো 125% of কিমান কাৰ ইনক্ৰিজ হৈছে মঞ্জুৰ কিমান আছে 6x হ'ব এইটো 5x ধৰিলো কাৰ সঞ্জুৰ মঞ্জুৰ কিমান ধৰিলো 6x তো 125% of 6x is equal to কিমান হৈ গ'ল 37500 হ'ব তো এতিয়া এইটো সলভ কৰিব লাগিব এতিয়া 125 into 3 কৰি দিলে ডাইৰেক্টলি 375 হয় হ'ব 125 into 3 কৰিবা তো ডাইৰেক্টলি মই কাটিব পাৰিম এইটো 300 আছে তো ইয়াতে তুমি পার্সেন্টেজ মানে কি ডিভাইড বাই 100 তো ইফালে গুছি যাব নাই আৰু এটো লাগিলে 6 ও কাটি দিব পাৰা 650 হ'ব তো x ইকুৱেল কিমান হ'ব 50 আৰু এটা ডাবল 0 5000 হৈ গ'ল x যদি 5000 হৈ গ'ল আমাক সুধিছে ইনকাম অফ সঞ্জুৰ ইনকাম কিমান আছিল 5x আছিল নাই মঞ্জুৰ 6x আছিলে সঞ্জুৰ কিমান আছিলে 5x আছিলে তো ইনটু কিমান হ'ব 5 হৈ যাব তো এটো যদি কৰা 25 কিমান হ'ব 1000 income of Sanju will be equal to 25,000. ইয়াৰ পিছত question number 85 এটো question মই তোমালোকৰ APSC যেটো mock test আছিল তাতো দিছো হ'ব ইয়াতে কি হৈছে সব population growth of Delhi increases every year by 10% and the population in 2018 is কিমান 89540 what is the population in Delhi in 2016 এটো কি হৈ আছে প্ৰতি বছৰ 10% কে বাঢ়ে ঠিক আছে মানে 2000 এটো হৈছে সো 2016 ৰ পৰা 2017 লৈকে কিমান বাঢ়িলে 10% বাঢ়িলে ঠিক আছে 10% বাঢ়িছে নেকি প্লাস 10% আৰু 2017 ৰ পৰা 2018 লৈকে আকৌ কি হৈছে 10% বাঢ়িছে আৰু ফাইনাল 2000 যেটো 18 ত ভ্যালু আছে হেতু কিমান আছে 89540 তো ইয়াত দুটা টেকনিকত কৰিব পৰা এটা হল যে তুমি ইয়াত এটো ফাইনাল ভ্যালু হয় ন 2018 টো ফাইনাল ভ্যালু হয় তুমি 10% লেস কৰিবা 2017 ৰ উলোৱা যেটো পাবা আকৌ তাৰ পৰা 10% লেস কৰিবা কি পাবা 2016 পাবা হেতু এটা মেথড আছে নহলে কি কৰিব পৰা আমি পঢ়িছো সাকসেসিভ পার্সেন্টেজ ইনক্রিজ হ'ব ওলাব মই কৰি দেখাইছো ট্রাই কৰো ৰবা 2000 2016 2017 2018 2018 ত কিমান আছিল 89540 হৈছে ন তো এতিয়া কি হৈছে 2017 ৰ পৰা 18 লৈকে 10% বাঢ়িছে হ'ব তো মই কি লিখিম এটো 2017 ত কিমান থাকিব 100 divided by 110 into কিমান হ'ব 89540 হ'ব নাই এটো বুজিছা মানে তোমালোক বুজাইছো চোৱা কস্ট প্ৰাইস সাপোজ মই কলো সাপোজ এটো আছিল ন আমাৰ কস্ট প্ৰাইস সাপোজ দিয়া নাই সেলিং প্ৰাইস দিয়া আছে তোমাৰ 120 সাপোজ হ'ব পার্সেন্টেজ ইনক্রিজ বা প্রফিট দি থোৱা আছে তোমাৰ 10% তো মই কি লিখিম সেলিং প্ৰাইস ইজ ইকুয়াল টু 110% অফ কি লিখিম কস্ট প্ৰাইস লিখিম ন তো কস্ট প্ৰাইস ইকুয়াল টু কি হৈ যাব 100 ডিভাইডেড বাই কিমান আছিল 110 ইনটু সেলিং প্ৰাইস মানে ইনিশিয়াল ভ্যালু ইজ ইকুয়াল টু কেনেকৈ লিখিব লাগিব 100 ডিভাইডেড বাই যদি প্লাস হৈছে প্লাসত লিখিবা মানে 100 প্লাস যদি ডিক্রিজ হৈছে মাইনাসত লিখিব ইনটু কি হ'ব ফাইনাল ভ্যালু হ'ব বুজিছা ন এটো বস্তু তো হেতুৱে হৈ আছে ইয়াতে যে ইয়াতে তুমি এটো হৈ গল ফাইনাল ভ্যালু ইয়াৰ ওপৰত পার্সেন্টেজ লাগি থকা নাই এটো যেটো ভ্যালু আছিল তাৰ ওপৰত পার্সেন্টেজ লাগিছে হ'ব দিস ভ্যালু এনেকৈ হ'ব চোৱা 89540 is equal to কি হয় 110% of যেটো ইয়াত এটো ভ্যালু আছিল x যদি ধৰিছো তো ইয়াৰ পৰা x কিমান হৈ যাব উল্টা হৈ যাব ন ইফালে গুছি গলে 100 টু ডিভাইড বাই 100 টু ইফালে গুছিলে 100 আৰু 110 ইনটু কিমান লিখিবা 89540 দেখিলা বুজিলা ন এতিয়া কি হৈছে তো এতিয়া তোমালোকে কাটাকাটি কৰিলে এটো 0 0 কাটিব পাৰিবা এটো 11 এ যাব নে চোৱাচোন কেনেকৈ চাও আমি 8 + 5 কিমান হয় 13 আৰু 9 + 4 কিমান হৈ যাব 13 13 - 13 0 তো
এইটো 11 যাব আমি পঢ়িছিলো টেষ্ট অফ ডিভিজিবিলিটি কেনেকৈ চাব লাগে আৰু যাবই লাগিব নহ'লে গোটা নাম্বাৰ নোলাবই তো তোমাৰ কি কৰিলো 11 কাটিলো 11 কিমান হ'ব এইটো 8 তাৰপিছত 11 1 jar 11 তাৰপিছত 4 814 মানে এইটো কিমান হৈ গ'ল 81400 হৈ গ'ল সিমিলাৰলি ইয়াৰ পৰা আকৌ তুমি 2016 টো ওলাব লাগিব কেনেকৈ ওলাবা 2016 টো কিমান হ'ব গম পাইছে সেম থিং 100 ডিভাইডেড বাই কিমান লিখিম 110 কিয় প্লাস হৈছে বুজি পাইছে বিকজ ইনক্ৰিজ হৈ আছিল ডিক্ৰিজ হলে মাইনাস তুমি সেইটো ভুল কৰিব পাৰা মাইনাসত যদি তুমি 90 ধৰি লৈছা তেতিয়া আনসাৰ নলবা 110 ইনটু কিমান হ'ব 814 ঠিক আছে তো 8 plus 4 12 minus 1 11 হয় নে নহয় হৈ আছে তো এইটো 11 এর যাব 0 তুমি কাটা 11 কিমান হ'ব এইটো 11 7 jar 77 তাৰপিছত 11 4 jar 44 তো কিমান পালা 74000 74 কিমান পালা বুঝিলা তো আমাৰ আনসাৰ কিমান হ'ব 74000 ও 10% হৈ আছে তুমি 10% প্ৰথম কথা কিহৰ লৈ আছা এটো নহয় হেটো কৈছো মই তোমালোকে যিমানে মই পঢ়াইছো না সদায় কি হয় ইনিশিয়াল ভ্যালুৰ ওপৰত পার্সেন্টেজ লাগিব পার্সেন্টেজ ইনক্রিজ বা ডিক্রিজ যেনেকে প্রফিট পার্সেন্টেজ বা লস পার্সেন্টেজ কাৰ ওপৰত লাগে লাইভ হৈ আছে এতিয়া নাই হোৱা নেকি আহি গ'ল নেকি আকৌ এতিয়া চোৱাচোন আহিছে চোৱা লাইভত মাৰা ৰবা আহিছে ন এতিয়া বাৰু হ'ব এতিয়া মই তোমালোকক ইংলিছৰ কিটা কৰাই দিওঁ ইংলিছ ক'ৰ পৰা আছিলে ইংলিছৰ প্ৰবলেম পাই আছিলা ন তোমালোকে হ'ব দেখা পাইছা ইয়াতে ইংলিছ ইয়াৰ পৰাই ষ্টাৰ্ট হৈছে এইটো এটা পেছেজ আছে মই পঢ়া নাই প্ৰথম পেছেজটো প্ৰথমতে তোমালে পঢ়িব নালাগে প্ৰথম কোৱেশ্চন পঢ়িবা আৰু প্ৰথম চাই লওঁ একচুৱেলি কি আছে এইটো দীঘলীয়া পেছেজ আছে বহুত ইয়াৰলৈকে আছে তাৰপিছত কোৱেশ্চন আছে এইবিলাক থাকিব দিয়া তাৰপিছত চাওঁ নেক্সট পেজত চাই লৈছো আৰু কি আহিছে এইটো চোৱা এইটো বেলেগ এটা কোৱেশ্চন পেছেজটো কৰিম প্ৰথম এইবিলাক কৰি লওঁ এইটো কি হ'ব ক'ব পাৰিবানে চুজ দ্য ৱৰ্ড হুইচ ইজ মোষ্ট অপজিট ইন মিনিং choose the word which is most opposite in meaning to the word printed in bold as used in the passage okay passage তো এটো word use কৰিছে হ'ব তাৰ পৰাই দিছে তো হ'ব কথা নাই passage নপঢ়িলে তুমি word তো চাই ঠিক ক'ব পাৰিবা ইয়াতে এটো বস্তু অলপমান চাই লবা হা কি সুধিছে most opposite সুধিছে মানে এন্টোনিম সুধিছে হ'ব তো কেতিয়াবা কি হ'ব তুমি এটো নোচোৱাকে ডাইৰেক্টলি ইয়াত সিনোনিম বিচাৰি পিনি আনসাৰ টিক কৰি গুচি আহে মানুহ reluctant ইয়াৰ অপোজিটটো কি হ'ব most opposite
ৰিলাক্টেণ্টৰ অপজিটটো কি হ'ব আনসাৰখিনি মোৰ মনত আছে ৰিলাক্টেণ্ট মানে কি হয় এটা সেন্টেন্সত যদি আমি ইউজ কৰো কেনেকৈ ইউজ কৰিব পাৰিম ৰিলাক্টেণ্ট হি ৱাজ ৰিলাক্টেণ্ট টু গো টু দা এক্সাম হয় নাই পৰীক্ষা দিবলৈ ৰিলাক্টেন্স থাকে মানুহৰ বা কিবা এটা বস্তু কাম কৰিবলৈ ৰিলাক্টেণ্ট হয় মানুহ হ'ব মানে কৰিব বিচৰা নাই এটা কাম উইলিং নহয় কামটো কৰিবৰ কাৰণে হ'ব তোমালোকে এইটো শব্দ একেবাৰে নাই পোৱা নে আজিলৈকে ৰিলাক্টেণ্ট ৰিলাক্টেণ্ট ঠিক আছে পাইছা মেবি তুমি নিজে তাৰপিছত খুচৰি পিনি চোৱা নাই ক'ৰবাত নহয় ক'ৰবাত পঢ়িছা ইমান এনেকুৱা শব্দ নহয় যে মানে বহুত কিবা এনেকুৱা ধৰণৰ শব্দ দি দিলে যিটো ধৰা পোৱা নাই ক'ৰবাত নহয় ক'ৰবাত পঢ়িছা কিন্তু সেইটো ৱৰ্ডটো কেতিয়াও বিচাৰি চোৱা নাই তুমি যে এটা মিনিংটো কি হয় ৰিলাক্টেণ্ট মানে সেইটোৱে হয় যে তুমি মানে কৰিব বিচৰা নাই ৰিলাক্টেণ্ট হৈ আছে উইলিং নহয় উইলিঙৰ উল্টা মানে বুজিছা উইলিংফুল নহয় ইচ্ছা নথকা ইচ্ছা নথকা ৰিলাক্টেণ্ট মানে হ'ব ট্ৰু মানে কি হয় সঁচা তো এইটো হ'ব জানো নহয় ক্লেভাৰ মানে কি বুদ্ধিয়ক ঠিক আছে এভাৰ্স মানে কি হয় এভাৰ্স হেজিটেণ্ট মানে বুজি পাইছা হেজিটেণ্ট আৰু ৰিলাক্টেণ্টটো অলমষ্ট চিমিলাৰ ৱৰ্ড হয় বুজিলা এভাৰ্সটো এনেকুৱা ধৰণৰ এভাৰ্সটো মই একচুৱেলি ডাইৰেক্টলি মোৰো মিনিং এতিয়া মনত পৰা নাই কিন্তু অলপ নিগেটিভ মিনিং টাইপে হয় বস্তুটো হ'ব ইয়াতে কি হ'ব কিন কিন মানে কি কিউৰিয়াছ এনেকুৱা ধৰণৰ ৰিলাক্টেণ্ট মানে তুমি কৰিব বিচৰা নাই কিন মানে তুমি কিউৰিয়াছ হয় ইণ্টাৰেষ্ট তোমাৰ আছে বস্তুটো হ'ব তো ইয়াতে কি হ'ব অপজিটটো আনসাৰ হ'ব কিন হ'ব ইয়াৰ পিছত যদি এনেকে ধৰা ধৰিব পৰা নাই এটলিষ্ট তোমালোকে এইটো ক'ব পাৰিবা যে হেজিটেণ্ট আৰু ৰিলাক্টেণ্টটো একেধৰণৰ যদি আছে এইটোতো হ'ব এই দুটাৰ ভিতৰত কোনোবা এটা হ'ব তেতিয়া তুমি গেছ মাৰিব পাৰা আৰু এনেও তোমালোকে ইয়াত যদিও 5টা অপশ্যন দিছে 4টা অপশ্যন থাকিব যদি তুমি দুটা অপশ্যন এলিমিনেট কৰিব পাৰা তেতিয়া দুটাৰ ভিতৰত তুমি গেছ কৰিব পাৰিবা সেইটো কি হ'ব এডুকেটেড গেছ হ'ব এডুকেটেড গেছ কৰিব পাৰা একো দিগদাৰ নাই খালি একদম নাজানাকে নকৰিবা কুৱেশ্যন হ'ব ইয়াৰ পিছত কি কৈছে স্কিলফুলি স্কিলফুলিটো বুজি পাইছা ন স্কিল থাকে স্কিলফুলি কাম এটা কৰিছা তুমি 60 এইটো কিমান হ'ব কি হ'ব ক'ব পাৰিবা angrily haphazardly highly cheaply আৰু deftly আৰু ইয়াতে কি বিচাৰিব দিছে এইটো সিমিলাৰ কৈছে নে নহয় অপোজিট তো তুমি এটা কাম স্কিলফুলি কৰিছা মানে ভালকে কৰিছা আৰু তুমি তেতিয়া হলে কামটো এতিয়া কি হ'ব বেয়াকে কৰিব লাগিব অপোজিট হ'বলৈ হলে তো এংগ্ৰিলি মানে তো খঙত কৰিছা খঙত কৰাটো বেয়াকে কৰা নহয় ঠিক আছে হাইলি কি হ'ব হাইলিটো নহ'ব ঠিক আছে চিপলি হ'ব নি এইটো কষ্টলি বনাইছা তেতিয়াহ'লে এইটো চিপলি হ'ল এইটো কি হৈছে তুমি ভালকে কৰিছা ডেফলি মানেও কি হয় একে ধৰণৰে চিমিলাৰ ৱৰ্ড হৈ যায় ঠিক আছে ডেফলি মানেও চিমিলাৰ ৱৰ্ডে হয় তুমি ভালকে কাম এটা কৰিলে ডেফলি কৰিছা তো ইয়াত কি হ'ব হেপ হেজাৰ্ডলি তুমি কামটো কৰিছা এটা কাম তুমি কেনেকৈ কৰিব পাৰা স্কিলফুলি কৰিব পাৰা এটা কাম আৰু এটা কি কৰিব পাৰা হেপ হেজাৰ্ডলি মানে কি তাৰ আগ পিছ একো নাই মানে বুজিছা যধে মধে তুমি কৰি দিছা কামটো সেইটো হ'ব হেপ হেজাৰ্ডলি হ'ব তো ইয়াতে আনসাৰ কি হ'ব হেপ হেজাৰ্ডলি হ'ব তোমালোকৰ আনসাৰ অপোজিট যদি সিমিলাৰ ৱৰ্ড সুধিলেহেঁতেন তেতিয়া হ'লহেঁতেন আমাৰ ডেফলি ইয়াৰ পিছত এইটো চোৱা পেচেজ কৰা নাই পেচেজৰ বাহিৰখিনি কৰি লৈছো এবাৰ 61 এইটো কি হ'ব আনসাৰ ক'ব পাৰিবানে essay writing is an art that requires many planning on the part of the writer তো ইয়াতে কৈছে যে কোনটো জেগাত তোমাৰ ভুল আছে হয়নে তো ইয়াতে কৈছে যে এৰৰ স্পট কৰিব দিছে তোমাক এইটো জেগাত ভুল আছে নে এইডোখৰ জেগাত ভুল আছে নে এইডোখৰ জেগাত ভুল আছে নে ক'তোৱে ভুল নাই কি হ'ব বি ঠিক আছে কিয় ভুল হৈছে মেনি আৰু মেনি প্লেনিংছ নহয় যেতিয়া আমি কওঁ আই হেভ মেনি প্লেনছ ক'ব পাৰিবা মেনি প্লেনিং নহয় মোৰ প্লেনিং থাকিব পাৰে আই ডিড মোৰ প্লেনিং ঠিক আছে মাছ প্লেনিঙো হ'ব পাৰে ঠিক আছে ন' প্লেনিঙো হ'ব পাৰে কিন্তু মেনি প্লেনিং নহয় হ'ব মেনি হ'বলৈ হ'লে কি হ'ব লাগিব এইটো মই এতিয়া চোৱা তোমাৰ
মই ফৰ্মুলা বা একজেক্ট মই গ্ৰামাৰ ৰুলটো ক'ব নোৱাৰিম যে এইটো কাৰণে নাই হোৱা বুলি হ'ব মে বি এনেকুৱা হ'ব পাৰে যে মেনি তুমি লগাবলৈ হ'লে এইফালে কাউণ্টেবল নাউন্স হ'ব লাগিব এনেকুৱা ধৰণৰ কিবা হ'ব ঠিক আছে যিটো একচুৱেলি তোমাৰ ইংলিছ টিচাৰে সেনেকে বুজাব হ'ব কিন্তু মই কৈছো তুমি এনেকে চোৱা নিমিলে মানে অসজা লাগে মেনি প্লেনিং নাথাকে ঠিক আছে এতিয়া এইটো কোনটো হ'ব এইটো চোৱা এইটো একচুৱেলি এইটোৱে হয় কিন্তু এই দুটা একেটাই দি দিলে দুটাই আনচাৰ যদি দিছা কোনোবা এটা হ'লেও কাৰেক্ট হ'ব ঠিক আছে 62 আনসাৰ কিমান চি দিছে অপচন মানে দিও একেটা অপচনে নাই জানো নে মই বেলেগ দেখিছো কিবা ঠিকে আছে একেটা অপচনে আছে তেতিয়া হলে এটা তেতিয়া কিবা এটা হেৰি হৈছে কিন্তু এটোৱে হ'ব ঠিক আছে এ বি এছ ই এন চি বাৰু on the issue of marriage sarita put her foot down find out the meaning of the underlined phrase এটা কি থাকে phrases and idioms পঢ়িছা ন phrases and idioms তোমালোকে পঢ়িব পাৰা তাতে থাকে এনেকুৱা ধৰণৰ তো এই put her foot down মানে কি হ'ব এইটো কোনটো হ'ব হা ডি was firm yes 64 ডি কাৰেক্ট তো বুজিছা ন put her foot down মানে কি তুমি এটা কাম কৰিবলৈ তুমি আৰম্ভ কৰিছা তুমি ফাৰ্ম ডিসিশন এটা লৈছা হ'ব তো এইবিলাক কিহত পৰে ইডিয়মছ এণ্ড ফ্ৰেজেছ বুলি এটা বস্তু আছে মোৰ সব মনত পৰা নাই কিন্তু এটা আছে কলিং দা কেটেল ব্লেক নে কলিং দা পট ব্লেক এনেকুৱা ধৰণৰ কেটেল কলিং দা পট ব্লেক মানে কি দুখীয়ে দুখীক মানে কি কৰি আছে কৈছে যে সি দুখ কৰি আছে বুলি হ'ব মানে পট হওক বা কেটেল হওক আগতে মানুহে কি হয় জুই জ্বলাই ন জুই জ্বলালে দুটাই কলা হৈ থাকে এইটোৱে এইটোক কলা বুলি কৈ আছে বুজিছা তো সেনেকুৱা ধৰণৰ কথা তো এইটোৰ মিনিং সেইটোৱে হয় পুট হাৰ ফুট ডাউন মানে ৱাজ ফাৰ্ম হ'ব নেক্সট if you permit to speak the truth I shall state without hesitation that you have done a mistake ইয়াতে কোনটো হ'ব ইয়াতে হ'ব that you have done a mistake নহয় made a mistake ঠিক আছে done a mistake বুলি নকওঁ আমি কি কওঁ made a mistake এইটো done হ'ব নালাগিছিল এইটো হ'ব লাগিছিল made তো ইয়াতে হ'ব আনসাৰ কিমান হৈ যাব choose the best synonym of the following words এইটো কি হ'ব plots এইটো ইয়াতে কিন্তু আনসাৰ তোমালোকৰ বি দি থোৱা আছে এইটো মোৰ ডাউট আছে ঠিক আছে এইটো এবাৰ মই চাই দিম বাৰু মোৰ মতেদিটো এইটো প্লটছ টু ষ্টৰিজ হ'ব লাগিছিলে মোৰ মতেদি ষ্টৰি যেনেকে প্লট থাকে ন কাৰণ এটাটো প্লট থাকে প্লট অফ লেণ্ড হ'ব প্লট অফ লেণ্ড হ'ব পাৰে কিন্তু সেইটো লোকেশ্যন নুবুজায় সেইটো পিচ অফ লেণ্ড এনেকে বুজাব পাৰিলে হয় হ'ব লেণ্ড হৈ গ'ল পিচ অফ লেণ্ড হৈ গ'ল তো প্লট ক'ব পাৰিবা লোকেশ্যন বুলি ক'ব নোৱাৰি তো এইটো ষ্টৰিজে হ'ব লাগে মোৰ মতে হ'ব তো চুজ দ্য বেষ্ট এণ্টনিম ফৰ দ্য ফলোইং ৱৰ্ড ডিছপেল কি হ'ব 67 এইটোৰ আনসাৰ ইয়াত ভুল দি থোৱা আছে বাৰু হ'ব চোৱা ডিছপেলটো এতিয়া কেনেকে বুজাম হিষ্টৰিটো কৰি দিয়া তোমাৰ ওপৰত কিবা এটা বস্তু তোমাক সাপোজ তোমাৰ ওপৰত এখন জাল দি দিলে তুমি সেইখন আঁতৰাই দিলা ডিছপেল কৰি দিলা বা যাদু কৰি দিলে যাদুটো তুমি ডিছপেল কৰি দিব পাৰা এনেকুৱা ধৰণৰ ঠিক আছে তো ইয়াৰ যদি এণ্টনিম সোধা তেতিয়াহ'লে কি হ'ব এটাটো তুমি হিষ্টৰিটো কৰি দিছা বা উলিয়াই দিছা বস্তুটো তুমি আৰু কি হ'ব এইটো হ'ব গেডাৰ তো ইয়াতে আনসাৰ হ'ব ইয়াতে গেডাৰ স্কেটাৰটো চিনোনিম হৈ যাব ডিচিপেট চিনোনিম হৈ ৰিফ্ৰেক্টটো বেলেগে বস্তু হৈ গ'ল তো ইয়াতে কি হ'ব গেটাৰ হ'ল
Identify the animal from the collective noun. Collective noun থাকে ন ধৰা a troop of কি বুলি ক'বা monkeys থাকিব ঠিক আছে বাকি কেইটা তোমালোকে নিজে চাবা হা কোনটো কি থাকে মই ইমান নাজানো এইবিলাক চাবা বাফেলোৰ কি হয় বাফেলো কি কয় বিয়েৰক কি বুলি কয় বিয়েৰৰ কি থাকে কালেক্টিভ নাউন বহুত বেলেগ ধৰণৰ শব্দ থাকে ইমান কালেক্টিভ নাউনখিনি চাই ল'বা ইয়াৰ পিছত এইটো কি হ'ব 69 he threatened that he would shoot me thus I didn't obey his instructions কি হ'ব ৰেজিউম বুলি ওলাব তাত টিপি দিলে তুমি চোৱাচোন ইউটিউবত আহিছে নে হৈ গ'ল এতিয়া আমি কোনটোত পঢ়িম পেছেজ হ'ব পেছেজ চোৱা প্ৰথম পেছেজ পঢ়াতকৈ প্ৰথমতে আমি কি কৰিম প্ৰথম কোৱেশ্চন কেইটা পঢ়ি লওঁ কোৱেশ্চনৰ অপচন কেইটা পঢ়ি লওঁ তাৰপিছত ইমান টান নহয় এইটো পেছেজ তুমি সেইটো ডেভেলপ কৰিব লাগিব ঠিক আছে এইটো এনেকুৱা পেছেজ বিলাক একদম ইমান গোটা মাৰ্কছ নহয় এইবিলাক চোৱা কি কৈছে which of the following is possible the possibly হ'ব লাগে ঠিক আছে ক'ত দিছে লাইভ চেটত দিছে নি এতিয়া আহিছে নে সবৰে আহিছে অলপ টেকনিকেল আমাৰ ইস্যু হৈ আছে হা বাৰু মই বুজোৱা নাই মাজতে ডাইৰেক্ট এতিয়া হেৰি কৰি বুজাইছো এতিয়া আহিছে বাৰু এতিয়া চোৱা কি কৈছে which of the following is possibly the most appropriate title for the story এনেকুৱা ধৰণৰ কোৱেশ্চনটোৰ কাৰণে তুমি গোটেই ষ্টৰিটো পঢ়িব লাগিব তেতিয়াহে তুমি ক'ব পাৰিবা তেও তুমি অপচনখিনিৰ পৰা চাই লোৱা কি কৈছে দ্য স্কিল্ড হান্টাৰ হ'ব কোনোবা এটা হান্টাৰ আছে সি বহুত স্কিলফুল হয় দ্য কিংছ প্ৰাইম মিনিষ্টাৰ ৰজা আছে ৰজাৰ প্ৰাইম মিনিষ্টাৰ কথা কৈছে দ্য কিংছ ডিফিট মানে কি হৈছে ৰজা আছে ৰজাৰ কিবা এখন যুদ্ধ লাগিছে যুদ্ধত হাৰি গৈছে আৰু লাষ্টতে কি কৈছে দ্য বাৰ্ড উইথ দ্য গ'ল্ড ড্ৰপিং হ'ব এইটো দিছে তো এতিয়া কোনটো হয় মই এইটো পঢ়িলেহে গম পাওঁ তো এইটো মই এতিয়া কাৰণে এৰি দিছোঁ খালি কুৱেশ্যনটো এনেকৈ মই এবাৰ চাই ল'লোঁ হ'ল ইয়াৰ পিছত কি কৈছে আৰু এটা দিছে দ্য ট্ৰায়েলছ এণ্ড ট্ৰিবুলেশ্যনছ অফ দ্য ফুলিছ বাৰ্ড সিন্ধুখা এইটো আছে ডাইৰেক্টলি তুমি এইটোতো নপঢ়াকে নোৱাৰিবা নেক্সট কি কৈছে হুইচ অফ দ্য ফলোইং ইমোশনছ মেড দ্য হান্টাৰ গিভ দ্য বাৰ্ড টু দ্য কিং তো এতিয়া গম পালা একো নপঢ়িও যে হান্টাৰে কি কৰিছে হান্টাৰে গিফ্ট কৰিছে কাক কিঙক গিফ্ট কৰিছে এটা চৰাই তো কিয় কৰিছে তো সেইটো আমি চাব লাগিব ইয়াতে ভিডিঅ'ত পঢ়িলে গম পাম যে এই ভয়ৰ কাৰণে কৰিছে ৰেছপেক্টৰ কাৰণে কৰিছে হ'ব নে ফূৰ্তিতে কৰিলে ভয়তে কৰিলে মেবি ঠিক আছে তো এইটো চাব লাগিব ৰেছপেক্টতো কৰিব পাৰে ফূৰ্তিতো কৰিব পাৰে মানে তোমাৰ হেৰি হয় তুমি এটা বস্তু দেখিলে কেতিয়া কোৱা এনেকুৱা কেতিয়া কোৱা এই সাৰপ্ৰাইজ মানে বুজিছা মানে তুমি হ'ল যে কিবা এটা বস্তু দেখিলা তো সেইটো যেতিয়া তোমাৰ এক্সপ্ৰেছন কেতিয়া আহিব যেতিয়া তোমাৰ মানে সাৰপ্ৰাইজ হ'ব এটা বস্তু দেখি তুমি মানে খুব ভাল পালা আৰু দেখি নেক্সট কি কৈছে which of the following is true according to the story এতিয়া কৈছে ষ্টৰি মতে কি ট্ৰু আছে বাৰ্ডছ লাইক সিন্ধুখা were very common in the area near the mountain মানে এনেকুৱা বাৰ্ড আছে নাম আছে কি সিন্ধুখা সেইবিলাক বহুত কমন আছে মাউণ্টেইনৰ ওচৰত বুজিছা তুমি এইবিলাক ভালকে পঢ়িবা পেছেজ পিছত এইটো ভালকে পঢ়ি ল'বা তাৰপিছত কি কৈছে সিন্ধুখা ৰিমেইন কেজ ফৰ দ্য ৰেষ্ট অফ হিটছ লাইফ এইটো বুজি পালা কেজত থাকিলে গোটেই জীৱনৰ কাৰণে সিন্ধুখা ৱাজ আনৱেৰ অফ দ্য ট্ৰেপ লেড বাই দ্য হান্টাৰ হান্টাৰে এটা ট্ৰেপ লে কৰিছিলে সেইটো বিষয়ে সিন্ধুখাই গম পোৱা নাছিলে দ্য কিং when told not to accept the bird did not listen to his prime minister ঠিক আছে মানে ৰজাক যেতিয়া ক'লে প্ৰাইম মিনিষ্টাৰে যে এই বাৰ্ডটোত আপুনি একচেপ্ট কৰিব নালাগে তেতিয়াহ'লে তেওঁ প্ৰাইম মিনিষ্টাৰৰ কথা নুশুনিলে হ'ব সেইটো আৰু এটা কি কৈছে যে গোটেইকেইটাই সঁচা হৈ গ'ল ইয়াৰ পিছত why the king's prime minister was reluctant to accept the bird বুজি পাইছে ন এতিয়া একো নভকাহে আমি গম পাই আছো ষ্টৰিটো কি হৈ আছে এটা বাৰ্ড আছে সিন্ধুখা ঠিক আছে হান্টাৰে ট্ৰেপ কৰিছিলে মেবি ৰজাক দিছিলে ৰজাৰ প্ৰাইম মিনিষ্টাৰে
মানে ৰজাই একচেপ্ট নকৰিবৰ কাৰণে গৈছিল হ'ব এইটো কিয় ৰিলাক্টেণ্ট সুধিছে যে হি বিলিভ দ্য বাৰ্ড উড ডাই ইফ কেছ যদি বাৰ্ডটো তুমি কেছ কৰি থোৱা বাৰ্ডটো কি হৈ যাব মৰি যাব নেক্সট কি কৈছে হি নোজ এবাউট চিনুকা চৰাই হয় নে গম পোৱা নাই বাট দিছে ইয়াতে হ'ব পিপল ফ্ৰম দ্য চিটি হেড ইনফৰ্ম হিম এবাউট দ্য বাৰ্ডছ wherever মানে চহৰৰ যিখিনি মানুহ আছে তেওঁলোকে কৈ দিলে যে এই চৰাইটো তাত আছে ঠিক আছে আৰু he was attracted by the birds called no birds sorry he was attracted by the birds calls মানে কি চৰাই যিটো মাত আছে মাতটো শুনি পিনি হি attracted হৈ গ'ল হেনেকে ধৰা পেলালে তো এতিয়া ধৰা এইখিনি আছে আৰু এই দুটাও আছে এই দুটাও চোৱা যদি তুমি ডাইৰেক্ট পাইছা নহলে এইকেইটাটো তুমি তাত পঢ়ি পিনিও সেন্টেন্সটো যেনেকৈ ইউজ কৰিছে সেইটো ইউজ কৰি পিনি চাব পাৰা ৰাডাৰটো কি হয় ৰাডাৰ কি হ'ব ইয়াতে choose the word which is most similar in meaning to the word group of words printed in bold similar in meaning বুলি কৈছে মানে synonym একে ধৰণৰ তো ৰাডাৰ মানে কি হয় কি হ'ব কেনেকৈ ইউজ কৰে ৰাডাৰ শব্দটো I would মই কৈছো শুনা I would rather go to the cinema than go to the class ঠিক আছে বুজিলা ন মানে মই ক্লাছ যোৱাতকৈ মই চিনেমাই চাই লম মানে ইনষ্টেড বুজিলা ৰাডাৰ কেনেকৈ ইউজ কৰে যেনেকৈ মই ইয়াত দেখাই দিম তোমালৈ ইয়াতো কেনেকৈ ইউজ কৰিছে সেনেকৈ ইউজ কৰে তোমালোকে যেতিয়া শব্দ পাবা শব্দবিলাক ট্ৰাই কৰিবা যে এটা সেন্টেন্সত মই ইউজ কৰোঁ সেন্টেন্সত যেতিয়া ইউজ কৰিবা তোমাৰ এটা মনত থাকি যাব বস্তুটো কেনেকৈ কি হৈ আছে হ'ব তো ইয়াতে কি হ'ব ইনষ্টেড ঠিক আছে বাট নোন কোৱাইট ৰেগুলাৰ এইবিলাক নহয় ৰিলিজ কি হ'ব ৰিলিজটো ইয়াতে হ'ব ন এইটো ফ্ৰী হ'ব ঠিক আছে ৰিলিজটো ফ্ৰী হ'ব ডাইৰেক্টলি দ্য বাৰ্ড হেজ বিন ৰিলিজ ফ্ৰম দ্য কেজ হ'ব এনেকুৱা ধৰণৰ এইকেইটাতো নহয় বুজি পালা ৰেভাৰেঞ্চটো হ'ব ৰেচপেক্ট এইটো চাপ'জ তুমি ধৰিব পৰা নাই একো কথা নাই তোমালোকে পেৰাগ্ৰাফটো পঢ়িম না তাৰপিছতো আহি পিনি লাগিলে তুমি এবাৰ চাই ল'ব পাৰা ৰেভাৰেঞ্চ মানে ৰেচপেক্ট হয় ডিটেইল এষ্টনিশমেণ্টটো কেনেকুৱা ধৰণৰ হয় এইটো এটা ছাৰপ্ৰাইজ টাইপ হয় ঠিক আছে অলপমান নিগেটিভ ৱেতে হয় হোপ মানে কি আশা এমেম্ব্ৰেঞ্চটো মই এতিয়া গম পোৱা নাই ঠিক আছে হ'ব থাকিব দিয়া ইয়াৰ পিছত এতিয়াতো হৈ গ'ল আমি এতিয়া পঢ়িম পেছেজটো ঠিক আছে হ'ব মানে তুমি একজেক্ট মিনিং গম পাব লাগিব তাৰপিছতে তুমি কৰিব পাৰিবা কথা নহয় বহুতখিনি গেছ ৱৰ্ক চলে বা এলিমিনেশ্যন অফ দ্য অপশ্যন চলে হ'ব ইয়াত যেতিয়া পঢ়িছো চোৱা কি কৈছে এ লং টাইম এগো অন এ বিগ ট্ৰী ইন দ্য লেপ অফ দ্য মাউণ্টেইন লিভড এ বাৰ্ড নেমড সিন্ধুকা বুজি পালা কিবা আছে নেকি বুজাবলৈ নাই নহয় হ'ব এটা চৰাই আছিলে অন এ বিগ ট্ৰী ইন দ্য লেপ অফ দ্য মাউণ্টেইন তাৰ নাম হ'ল সিন্ধুকা It was a rather special bird. ঠিক আছে It was a rather special bird. এনেকৈ কৈছে না because its droppings turned into gold as soon as they hit the ground. বুজি পালা হ'ব মানে হাগি দিলে তলত যেতিয়া পৰিব সেইটো সোণৰ হৈ যাব হ'ব One day a hunter came to the tree in search of prey and saw Sindhuka's droppings hit the ground and turned into gold. বুজি পালা মানে এদিন কি হ'ল হান্টাৰটো কি হৈছিলে হি কোনবা এটা শিকাৰ কৰিব আহিছিলে বেলেগ এটা জানৰ শিকাৰ কৰিব আহিছিলে সাৰ্চ অফ প্ৰে তেতিয়া হি দেখিলে যে সিন্ধুকাক দেখা নাই হি যিবিলাক গোল্ড ড্ৰপিংছ আছিলে সেইবিলাক হি দেখা পালে তো এতিয়া যিটো আমাৰ কোৱেশ্চন আছিলে চোৱা ক'ত আছিলে এইটো আমি পাইছিলো ন যে হান্টাৰে হাউ ডিড দ্য হান্টাৰ ফাইণ্ড সিন্ধুকা এতিয়া আমি গম পালো নহয় কি হৈছিলে হি প্ৰে এটা ধৰিব আহিছিলে তাৰ ড্ৰপিংখিনি দেখি পিনি তাৰপিছত পালে হি বস্তু ঠিক আছে তো হি হেড ৰেড ষ্টৰিজ এইটো কোন হি ফলোড দ্য বাৰ্ডছ ড্ৰপিংছ হি ৱাজ অন দ্য লুক আউট ফৰ এ প্ৰে when he chanced upon it কি হ'ব এইটো হ'ব হি ৱাজ অন দ্য লুক আউট ফৰ এ প্ৰে when he chanced upon it হ'ব ন বুজি পালা তাৰপিছত ইয়ালৈকে পঢ়িলো বুজি পাইছে তেতিয়া মানে কি হ'ব তুমি অলৰেডি তোমাৰ কোৱেশ্চন কিটা মাথাত আছে শান্তিকে পঢ়িব লাগিব প্ৰথম শান্তিকে তুমি কোৱেশ্চন পঢ়িব লাগিব ফাৰ্ষ্টত তাৰপিছত তুমি কোৱেশ্চনখিনি বেক অফ দ্য মাইণ্ডত থৈ পিনি তুমি পেছেজটো যেতিয়া পঢ়ি যাবা
তেতিয়া সেই বস্তুকেইটা যেতিয়া দেখা পাবা ফেমিলিয়াৰিটি তেতিয়া তুমি আকৌ বেক গৈ পিনি আনচাৰটো টিক কৰিলে হ'ল হৈ গ'ল এতিয়া কি কৰিছে নেক্সট হৈ গ'ল The hunter was stuck with wonder. He thought, he thought, I have been hunting birds and small animals since I was a boy, but in all my 80 years, I have never seen such a miraculous creature. He decided that he had to catch the bird somehow. He climbed the tree and skillfully set a trap. এইটো বুজাই আছে এইটো স্কিলফুলি শব্দটো আমি পাইছিলো অথনি এটোটো অলৰেডি কইলো নাযাও the bird quite unaware of the danger it was in stayed on the tree and sang merrily হ'ব হিটো গম নাপায় চৰাইটো কি হৈ আছে but it was soon caught in the hunter's trap হৈ গল তো এইটোৱে চোৱা এটা তোমালোকৰ কোৱেশ্চন আহিছে যে কেনেকে সিন্ধুকে জালত পৰিলে হ'ব ক'ত আছিলে how did the hunter নহয় এটো নহয় আৰু এটা কোনবাটা আছে তলত আছে নে ওপৰত আছে এইটো আছে নি এইটো চোৱা Sindhuka was unaware of the trap laid by the hunter ঠিক আছে তো এইটো হ'ব sorry Sindhuka was unaware of the trap laid by the hunter কেনেকৈ গম পালো আমি ইয়াতে দিয়া আছে ন যে কলে যে he climbed the tree skillfully and set a trap for the bird quite unaware of the danger হ'ব হৈ গ'ল ইয়াৰ পিছত the hunter immediately seized it and shoved it in a cage মানে কি কৰিলে ধৰি পেনি তোমাৰ কেজত সোমাই দিলে হ'ব জালৰ পৰা উলিয়াই the hunter took the bird home joyfully but as he had time to think over his good fortune later he suddenly realized if the king comes to know of this wonder he will certainly take away the bird from me and he might even punish me for keeping such a rare treasure all to myself হ'ব so it would be safer and more honorable if I were to go to the king and present the unique bird to him বুজি পালা তো কি কৈছে হি যে হি যেতিয়া ঘৰলৈ লৈ আনিলে তেতিয়া হি সময় পালে ভাবিবলৈ কাৰণে সময় পাওঁতে হি ভাবিলে ৰিয়েলাইজ কৰিলে কথাটো যে যদি ৰজাই গম পায় কথাটো তেতিয়াহ'লে কি হ'ব যে ৰজাই এইটো চৰাইটো মোৰ পৰা লৈয়ে যাব এনেও ঠিক আছে আৰু মোক পানিছমেণ্টো দিব পাৰে যে মোক নোকোৱাকৈ কেনেকৈ তই ইমান এটা হেৰি ট্ৰেজাৰ ৰাখি থৈছ নিজৰ ওচৰত তো কৈছে যে চ' ইট উড বি ছেফ হ'ব মোৰ কাৰণে যে আৰু মোৰ অনাৰেবল ঠিক আছে অনাৰেবল হ'ব কাৰণ যদি হি গৈ ৰজাক দিয়ে ৰজাইতো তাক পুৰস্কাৰ দিব কিবা দিব অনাৰ কৰিব if I were to go to the king and present the unique bird to him ঠিক আছে বাৰ্ডটোক দিয়া কথা কৈছে the next day এতিয়া এটি সুধিছিলে যে তোমালোকৰ which of the following emotions made the hunter give the bird to the king এটো কি হ'ব ৰেসপেক্টৰ কাৰণে দিছিলে জয় কাৰণে দিছিলে প্ৰাইডৰ কাৰণে দিছিলে ফিয়াৰৰ কাৰণে দিছিলে না কাৰণে দিছিলে ইয়াত সব এলিমিনেটটো এটো কৰিব পাৰা যে জয় ফুৰ্তিতেটো দি দিয়া নাছিলে ৰজাক হি ফুৰ্তি পাইছিলে চৰাইটো ধৰি ৰজাক দিয়া কাৰণেতো হি ফুৰ্তি পোৱা নাছিলে নহয় এটো হোৱা নাছিলে ঠিক আছে তো কি হ'ব ইয়াতে প্ৰাইডো নহব ঠিক আছে তে ৰেসপেক্ট আৰু ফিয়াৰৰ মাজত এই দুটা ভিতৰতে হ'ব আনসাৰ ইয়াতে কি দি থোৱা আছে মই চাই পিনি কৈছো বাৰু মোৰ মতেদি কি হ'ব এইটো কাৰণ প্ৰথম যেটো ইনিশিয়াল হেৰি আহিছিল এটো ফিয়াৰে হয় যে ৰজাই মোক ধৰিব পানিশমেন্ট দিব লৈ যাব তো হেতু কি হয় ফিয়াৰ হয় কিন্তু নেক্সট ইমোশন এটা আহিছে হেতু হল ৰেসপেক্ট যে ৰজালে মই ৰেসপেক্ট দেখাইছো বা ময়ো ৰেসপেক্ট পাম ঠিক আছে কিন্তু বেছি প্ৰমিনেন্ট মোৰ মতেদিটো এটো ফিয়াৰে হ'ব লাগে তো চাও ইয়াতে আনসাৰ কি দিছে তো ইয়াতে আনসাৰ দি দিছে ফিয়াৰ হ'ব ইয়াৰ পিছত এটা চোৱা The next day, the hunter took the bird to the king and presented it to him in court with great reverence, মানে great respect. বুজি পালা? তো ইয়াৰ পৰা তুমি একো নাজানে কিয় ডাইৰেক্টলি ধৰিব নোৱাৰিলো এই ৰেফাৰেন্স এটা ৰেসপেক্ট বুলি তুমি গম পাই গলা ইয়াৰ পৰা ডাইৰেক্টলি ওৱৰ্ডটো ধৰিব নোৱাৰিলে এবাৰ ট্ৰাই কৰি চাবা ডাইৰেক্টলি মানে পেছেজ পঢ়িব সময় নাই এবাৰ তুমি ট্ৰাই কৰিছা ফাৰ্ষ্টতে পাৰিলে একেবাৰে গম পাইছা দি দিয়া ডাউট থাকিলে তুমি থৈ দিবা আকৌ পেছেজ পঢ়ি আকৌ তেতিয়া কৰিবা প্ৰথম এবাৰ খালি ট্ৰাই কৰি ল'বা The king was delighted to receive such an unusual and rare gift হ'ব ফুটি পাই গ'ল ৰজাই
He told his courtiers to keep the bird safe and feed it with the best bird food available. Oh, বুজি পালা ন? ভালকে ৰাখিব কৈছে, ভাল খানা দিবলৈ ক'লে। এতিয়া নেক্সট আহি গ'ল কি, দ্য কিংছ প্ৰাইম মিনিষ্টাৰ ডো ৱাজ ৰিলাক্টেণ্ট, এইটো চোৱা, টু একচেপ্ট দ্য বাৰ্ড। মানে সি কি কৰিছে, সি ইচ্ছা কৰা নাই বাৰ্ডটো ল'বলৈ কাৰণে। ৰিলাক্টেণ্ট মানে বুজি পালা ন এতিয়া কি হৈ আছে? হি ৱাজ ৰিলাক্টেণ্ট টু ডু দ্য ৱৰ্ক। মই ক'লো তুমি এটা কাম কৰা, তোমালোকক দিলোঁ মই হোমৱৰ্ক কৰিবলৈ, ত' ইউ আৰ ৰিলাক্টেণ্ট টু ডু দ্য হোমৱৰ্ক, হয় নে নহয়? হয় নি? তাৰপিছত কি ক'লে? He said, "Oh Raja, how can you believe the word of a foolish hunter?" কি কয় to হ'ব লাগে এইটো হা, to accept this bird. হ'ব মানে এনেকুৱা এটা মূৰ্খ হান্টাৰৰ ওপৰত কিয় বিশ্বাস কৰিছা তুমি এইটো চৰাই ল'বলৈ কাৰণে? Has anyone in our kingdom ever seen a bird dropping gold? এনেকুৱা ধৰণৰ কথা হ'ব পাৰে নি, হাগিলে যে হেৰি গোল্ড হৈ যাব? ই মানে বিশ্বাস কৰা নাই বস্তুটো, ঠিক আছে? দ্য হান্টাৰ মাষ্ট বি আইডাৰ ক্ৰেজি অৰ টেলিং লাইজ। কৈছে যে হান্টাৰ কি হৈছে, হয় সি পগলা হয় বা সি মিছা কথা কৈ আছে। হ'ব, আই থিংক ইট ইজ বেষ্ট ডেট ইউ ৰিলিজ দ্য বাৰ্ড। এতিয়া বুজি পাব, ৰিলিজ ফ্ৰী দ্য বাৰ্ড। হ'ব, ফ্ৰম দ্য কেজ, এইটো কথা ক'লে। এতিয়া চোৱা, ইয়াতো এটা প্ৰশ্ন আহিছিল ন যে why the king's prime minister was reluctant to accept the bird? He believed that the bird would die if caged. এইটো হ'ব জানো? নহয়, হ'ব। He know about the hunter's habit of lying. এইটো ই কৈ আছে হয় ক্ৰেজি হ'ব বা লাই কৰি আছে। হ'ব, আৰু কি আছে চাওঁ। He believed that the bird would bring bad luck to the king. এইটো নহয়, দিয়া নাই ক'তো bad luck আপোনাক আনিব। His sources had informed him that the hunter was crazy. এইটো ক'তো লিখা নাই, ঠিক আছে? মোৰ মতেদি ইয়াতো আনসাৰ হ'ব none of this. অপশ্যন কুৱেশ্যন নম্বৰ 54E। ঠিক আছে, ইয়াতে হ'ব none of this, none of this, because চোৱা সি এইটো যে কথা ক'লে, হ'ব তোমালোকে অলপমান এনালাইচিছ কৰিবা যে সি যে ক'লে হাউ কেন ইউ বিলিভ দ্য ৱৰ্ড অফ এ ফুলিছ হান্টাৰ টু একচেপ্ট চাচ এ বাৰ্ড। তাৰপিছত হান্টাৰ মাষ্ট বি আইডাৰ ক্ৰেজি অৰ টেলিং লাইজ, এনেকুৱা ধৰণৰ কথা কৈছে। কিন্তু কোৱা নাই যে মোক মানুহবিলাকে কৈছে দ্য পিপুল হেভ ইনফৰ্ম মি ডেট দ্য হান্টাৰ ইজ ক্ৰেজি অৰ হি অলৱেজ টেলছ লাইজ, সেইটো কথা কোৱা নাই। সিটো জাষ্ট স্পেকুলেশ্যন কৰিলে এই কথাটো। হ'ব, ইয়াৰ পিছত লাষ্টত কি হ'লগে? এতিয়া চোৱা, কিঙে এতিয়ালৈকে ষ্টৰিটো বুজি পাই আছানো কি হৈছে? হান্টাৰ আছিলে, চৰাই এটা দেখা পালে, মানে ড্ৰপিংছ পালে, ড্ৰপিংছৰ পৰা সি চৰাইটোক ধৰিলে, ধৰি উঠি ভাবিলে মই ৰখাতকৈ ৰজাক দি দিওঁ, ৰজাই মোক পানিছ কৰিব নহ'লে। হ'ব, তো ৰজাক দিলে। এতিয়া ৰজাই এটা ক'লে যে ভালকে থৈ দিবৰ কাৰণে, তেতিয়াই আকৌ কেৰেক্টাৰ আহি গ'ল প্ৰাইম মিনিষ্টাৰ। প্ৰাইম মিনিষ্টাৰে ক'লে যে এইটো আপুনি এৰি দিব লাগে, কাৰণ এনেকুৱাতো চৰাই থাকিব পাৰে নেকি? ঠাট্টা সুৰত কৰি দিলে আৰু এইটো বস্তু হ'ব পাৰে নেকি? এইটো মূৰ্খ হয় এনেকুৱা। হ'ব, কি কৰি দিলে? আফটাৰ এ লিটিল থট দ্য কিং ফেল্ট দ্যাট হিজ প্ৰাইম মিনিষ্টাৰছ ৱৰ্ডছ ৱেৰ কাৰেক্ট। ৰজা কনভিন্স হৈ গ'ল এবাৰ, ঠিক আছে, এইবিলাক কি চৰাই দিছে। চ' হি অৰ্ডাৰ্ড দ্য বাৰ্ড টু বি ৰিলিজ, এৰি দিবলৈ ক'লে। But as soon as the door of the cage was thrown open, the bird flew out. হ'ব, বুজি পালা? খুলিটো ওলাই যাব। Perched itself on a nearby doorway. এতিয়া চোৱা, এনেকুৱা ধৰণৰ শব্দ। এতিয়া তুমি ঘপকে যদি তোমাক কোনোবাই কয় পাৰ্চ, তুমি ধৰিব নোৱাৰিবা পাৰ্চ মানে কি হয়। কিন্তু যেতিয়া তুমি চেণ্টেন্সত পঢ়া ন, সেইকাৰণে পঢ়ি থাকিব লাগে, পঢ়িব লাগিব, লিখিব লাগিব, ঠিক আছে? লিখিলেতো চবতকে বেষ্ট। তুমি যদি ক'ৰবাত এইটো শব্দ ইউজ কৰিছা, পাৰ্চ, মেথছৰ নিচিনাকেও তুমি এইটো কেতিয়াও জীৱনত তুমি নাপাহৰা, বুজিলা? এই মেথছ বেলেগ বস্তু নহয়, ইংলিছ এনেকুৱাই হয়। হ'ব, কোনটো নাইকিয়া হৈ গ'ল নি? চোৱাচোন, মানে একচুৱেলি কি হৈছে, ভল্টেজটো আপ ডাউন কৰি আছে, বুজিছা? সেইটো কাৰণে ইয়াতে নহয়, ইউটিউবত চোৱা। চলি আছে, হেৰি হৈ আছে, আহিছে, মই এইফালে গৈছো ন, আহিছিল বাৰু। এতিয়া কি হৈছে? পাৰ্চ ইটসেল্ফ অন এ নিয়াৰবাই ডোৰৱে এণ্ড ডিফিকেটেড। চোৱা, পাৰ্চ ইটসেল্ফ মানে কি বুজি পালা ন? গৈ পিনি উৰি পিনি সি কি কৰিলে? কোনোবা এটা জেগাত গৈ পিনি বহি আছে। যে পাৰ্চ মানে বুজি পালা নাই তুমি? পাৰ্চ মানে কি হয়? কোনোবা এটা জেগাত গৈ
চৰাই এটা যদি বহি যায় সেইটো পাৰ্চ বুলি ক'ম একজেক্ট মিনিং নহ'ব পাৰে এপ্ৰক্সিমেট মিনিং হৈ গ'ল হ'ল পাৰ্চ ইটসেল্ফ অন এ নিয়াৰ বাই ডোৰৱে এণ্ড ডিফিকেটেড মানে কি হাগি দিলে আকৌ হ'ব টু এভৰিৱান ছাৰপ্ৰাইজ দ্য ড্ৰপিংছ ইমিডিয়েটলি টাৰ্ণ ইনটু গ'ল্ড হৈ গ'ল এতিয়া দেখি গ'ল ৰজাৰ জাষ্ট গম পালে ন কি হ'ল দ্য কিং মৰ্ণ্ড হিজ লছ তো এইটোৱে ষ্টৰি হ'ল গোটেইটো বুজি পালা যে এৰি দিয়াৰ পিছত কি হ'ল যে এটা জেগাত গৈ পিনি সি বহি পিনি হাগি দিলে আকৌ সেইটো দেখিলে যে গল্ডেন ওলালে তলৰ পৰা ৰজাই গম পালে যে তাৰ কি হৈছিলে ভুল হৈছিলে বুলি ঠিক আছে আৰু ৰিগ্ৰেট কৰিলে মৰ্ণ কৰিলে আৰু সি লছ তাৰপিছত এতিয়া আৰু প্ৰাইম মিনিষ্টাৰক সি কিবা কৰিলে নকৰিলে সেইখিনি আমি নাজানো ঠিক আছে তো ইয়াতে চোৱা এইটো আছে হুইচ অফ দ্য ফলোইং ইজ পচিবলি দ্য মষ্ট এপ্ৰপ্ৰিয়েট টাইটেল অফ দ্য ষ্টৰি দ্য স্কিল্ড হাণ্টাৰ হ'ব নেকি নহয় ইয়াত হাণ্টাৰ এটা পাৰ্ট হয় ষ্টৰিৰ পাৰ্ট হয় কিন্তু হাণ্টাৰটো মেইন কেৰেক্টাৰ নহয় হাণ্টাৰ এটা কেৰেক্টাৰ আছে সি চৰাইটোক ধৰি আনিছিলে হ'ব দ্য কিংছ প্ৰাইম মিনিষ্টাৰ হ'ব নেকি এইটোও নহয় প্ৰাইম মিনিষ্টাৰ লাষ্টৰ ফালে আহিছিল সি এটা কথা ক'লে কিংছ ডিফিট হৈছে জানো যুদ্ধটো কৰা নাই নহয় দ্য বাৰ্ড উইথ দ্য গ'ল্ড ড্ৰপিংছ এইটো হ'ব পাৰে দ্য ট্ৰায়েলছ এণ্ড ট্ৰিবুলেশ্যনছ অফ দ্য ফুলিছ বাৰ্ড সিন্ধুকা এইটো চব ফুলিছ বাৰ্ড বুলি তাক ক'ব নোৱাৰে এক্সট্ৰাঅৰ্ডিনেৰী বাৰ্ড হয় হ'ব তো ইয়াতে কি ক'ম দ্য বাৰ্ড উইথ দ্য গল্ডেন ড্ৰপিংছ দ্য বাৰ্ড উইথ দ্য গল্ডেন ড্ৰপিংছ এইটো হ'ব আনচাৰ কুৱেশ্যন নম্বৰ কিমান আছে 51 ডি ঠিক আছে তো আৰু এইটো কৰিলোঁ আমি এইটো চাওঁ এইটো কৰা নাছিলোঁ নেকি এইটো কৰিলোঁ এইটো তোমালোকে বাকীকেইটা চাওঁ কি দিছে বাৰ্ডছ লাইক সিন্ধুকা ৱেৰ ভেৰি কমন ইন দ্য এৰিয়া নিয়াৰ দ্য মাউণ্টেইন হ'ব জানো নহয় কমনটো নহয় হ'ব সিন্ধুকা ৰিমেইন কেজ ফৰ দ্য ৰেষ্ট অফ হিজ লাইফ এইটোও নহয় কাৰণ ওলাই গুচি গ'ল তাৰপিছত এইটোতো হয় দ্য কিং হুৱেন টল্ড নট টু একচেপ্ট দ্য বাৰ্ড ডিড নট লিচন টু হিজ প্ৰাইম মিনিষ্টাৰ এইটো হৈছে ন সি শুনিলেহে কথাটো নুশুনা হ'লে এইটো হৈ গ'ল আৰু 55 হৈ গ'ল আৰু নাই নি শেষ হৈছে ন এইটো ৰেফাৰেঞ্চ বুজিলা ৰেফাৰেঞ্চটো এইটো ৰেচপেক্ট ঠিক আছে দিয়া হ'ব নেক্সট তোমালোকক গোপাল ছাৰে কৰাব হৈ যাব পিছবেলা যাব নে লাইভ চলি আছে হ'ব যোৱা তোমালোক গৈ আহা থেংক ইউ ছাৰ হেল্ল' এভৰিৱান সকলোৱে চাগে ভালে আছে আৰু মই ভাবোঁ সকলোৱে চাগে প্ৰিপেৰেশ্যনবোৰ ভালদৰে চলাই গৈ আছেনে হা চলি আছে মেক্সিমামৰ চাগে চিলেবাছ সম্পূৰ্ণ হৈছে সকলো আকৌ চাগে লগ নাপাম ন নতুন বছৰ শুভেচ্ছা জনাইছোঁ সকলোকে নতুন বছৰ শুভেচ্ছা জনাইছোঁ পুনৰবাৰ ঠিক আছে নতুন বছৰ চাগে সকলোৱে চাগে এটা চাকৰি লৈ আছে চাগে আমাৰ ওচৰলৈ আহিব আৰু ঠিক আছে চাকৰিটো পোৱাৰ পিছত যাতে আকৌ কোন মানুহ চিনি নাপাওঁ বুলি নকওঁ আৰু যাতে ঠিক আছে হ'বনে হা বাৰু এতিয়া আমি আলোচনা কৰোঁ ইয়াৰ কুৱেশ্যনবিলাক এইটো চাগে যোৱাবাৰ মক টেষ্টটো কুৱেশ্যনবোৰ কিছুমান ভুল আছে বুলি কৈছে হয় ন বহুতো ভুল আছে একচুৱেলি মই কুৱেশ্যনটো ছেট কৰা নাছিলোঁ ঠিক আছে কুৱেশ্যন মই ছেট কৰা নাই কাৰণে মানে অলপ ভুল আহিলে যোৱাবাৰ বাৰু এইখন পেপাৰ চাগে ঠিকে আছিলে ন এইখন পেপাৰ সকলোৱে ভাল হৈছিলে নে বাৰু হা 4টাহে হৈছে নে এনেকৈ হ'লে কেনেকৈ হ'ব এইখনতো ভাল হ'ব লাগে এইখনতো ইমান ধুনীয়াকৈ পঢ়োৱা হৈছে এইটো কি হ'ব হুইচ অফ দ্য ফ্লোয়িং ডায়াগ্ৰাম ইণ্ডিকেটছ দ্য বেষ্ট ৰিলেশ্যন বিটুইন ইণ্ডিয়া হাৰিয়ানা এণ্ড ৱৰ্ল্ড কি হ'ব হা এইখন আমাৰ কি হ'ব এখন ৱৰ্ল্ড হয় ন তাৰপিছত কি আহিলে ইণ্ডিয়াখনৰ ভিতৰত কি আছে তোমাৰ হাৰিয়ানা ইয়াত আছে ন অপশ্যনটো ডি লিখিলা চবে হা তাৰপৰা নেক্সট আমাৰ কি হ'ব এইটো চাগে চবে কৰিব পাৰিছাই চাগে এইটো হয় ন এইটো চাগে চবেই কৰিব পাৰিছাই এইটো ইয়াতে দিয়া আছে কি তোমাৰ ষ্টাডি অফ দ্য ফ্লোয়িং ফিগাৰ
and answer the question given below. ইয়াতে কি হ'ব? কৈ যোৱা এফালৰ পৰা কৈ যোৱা, এইটো কি হ'ব? How many doctor are neither artist nor a player? কি হ'ব? হা? এইটো হ'ব, হয় ন? How many doctors are neither artist nor a player? এইটো কি হয়? এ হ'ব। এ কেনেকৈ হ'ল তোমাৰ? 17 জন আমাৰ ডক্টৰ আছে, কি যি আমাৰ আৰ্টিষ্টটো নহয় আৰু কি প্লেয়াৰ নহয়। যিটো ট্ৰায়াঙ্গুলাৰ ভিতৰত আছে এইটো কি হয়? অনলি ডক্টৰ হয়, হয় না? তাৰপিছত কি দিছে? হাউ মেনি ডক্টৰ আৰ বোথ প্লেয়াৰ এণ্ড আৰ্টিষ্ট? এইটো কি হ'ব? এইটো 3 হ'ব, হয় না? কি কৈছে? হাউ মেনি ডক্টৰ্ছ আৰ বোথ প্লেয়াৰ এণ্ড আৰ্টিষ্ট? আমাৰ কি হ'ব? 3 হ'ব এইটো। আৰু এইকেইটা কৰিব পাৰিবা একচুৱেলি, মই সেইকাৰণে ইমান হেৰি কৰা নাই। হাউ মেনি আৰ্টিষ্ট আৰ প্লেয়াৰ্ছ? এইকেইটা, এইটো কোনটো হ'ব? কি হ'ব এইটো? এইকেইটা কৰিব পাৰিবাই, ঠিক আছে? এইটো কিমান হ'ব? চি হ'ব ন? 25। এইটো কি হ'ব? 74 টো? হাউ মেনি প্লেয়াৰ আৰ নাইডাৰ আৰ্টিষ্ট নৰ এ ডক্টৰ? এইটো কি হ'ব? ডি 74 টো এ হ'ব ন? 75 টো 75 টো চি হ'ব। এইকেইটা মই কৰা আছে ক্লাছত 30, ঠিক আছে? এতিয়া আহিলে আমাৰ চিটিং এৰেঞ্জমেণ্ট। চিটিং এৰেঞ্জমেণ্টটো চবে পাৰিছেনে বাৰু? কিয় পৰা নাই? এইটো ইমান ইজিকে শিকাইছিলোঁ। মোক অনুপমে সুধিছিলে এক্সামত, ছাৰ এইটো মই আপুনি এবাৰ কৈ দিওঁতে মনত ৰাখিলে, এবাৰ আপুনি হিণ্টছটো কৈ দিয়কচোন ছাৰ। অনুপম আছে চাগে ন? অঁ, অনুপমে কৈছে, ঠিক আছে ছাৰ অকণমান হিণ্টছটো দি দিয়ক, মনত আছিলে অকণমান। হা? নাই পোৱা ন? অঁ, তোমালোক নাই পোৱা। এতিয়া কি হ'ব? এতিয়া ইয়াত আমি প্ৰথমতে কি ট্ৰিক্সবিলাক লিখি ল'ব লাগিব ইয়াতে, হয় ন? এতিয়া কি কৈছে? ABCDRE 5 men sitting in a line facing to the south, হয় ন? চাউথলৈ হ'লে কি তললৈ মূৰ কৰি থাকিব, হয় ন? কেইজন আছে আমাৰ? 1 2 3 4 5জন, ঠিক আছে? আমাৰ কেইজন আছে? 5জন আছে, আৰু তললৈ মূৰ কৰি আছে গোটেই কেইজনে, ঠিক আছে? তাৰপিছত আছে তোমাৰ কি নেক্সট? কি কৈছে? while M and O P and Q are 5 ladies sitting in a second line parallel to the first line and are facing to north. আমাৰ এই যিটো সেকেন্ড লাইন হ'ব, ঠিক আছে? ইয়াতে যিটো সেকেন্ড লাইন দিয়া আছে, ইয়াতে M N O P Q, এইটো তোমাৰ কিহত দিয়া আছে? তোমাৰ এইটো সেকেন্ড লাইন প্যাৰেলাল কে আছে। প্যাৰেলাল মানে গম পাইছা ন? সমানকে বহি আছে, সমান্তৰালভাৱে। ইয়াতে সমান্তৰালভাৱে বহি আছে, তেওঁলোকে নৰ্থৰ ফালে মুখ কৰি বহি আছে, ওপৰলৈ মুখ কৰি বহি আছে, ঠিক আছে? ওপৰৰ কেইটা তললৈ মুখ কৰি বহি আছে, চাউথৰ ফালে মুখ কৰি বহি আছে, আৰু তলৰ কেইটা ওপৰলৈ মুখ কৰি বহি আছে, ঠিক আছে? এতিয়া কি কৈছে? প্ৰথম যিটো হেৰি কৈছে, কি কৈছে ইয়াতে? বি ন, বি হু জাষ্ট নেক্সট টু দা লেফট অফ ডি। আমাৰ ওপৰৰ কেইটা কি আছিলে? ওপৰৰ কেইটা চাউথ আছিলে, এইকেইটা চাউথ আছিলে, তলৰ কেইটা কি আছিলে? আমাৰ নৰ্থ আছিলে, হয় ন? ইয়াতে আমি প্ৰথমতে আমি কি পইণ্ট চাব লাগিব? কি কৈছে? বি হু জাষ্ট নেক্সট টু দা লেফট অফ ডি। ডি লেফটত কোন আছে বুলি কৈছে? বি হু জাষ্ট নেক্সট টু দা লেফট অফ ডি। ডি লেফটত কোন আছে বুলি কৈছে? বি লেফটত কোন আছে বুলি কৈছে? ডি লেফটত কোন আছে বুলি কৈছে? ডি লেফটত কোন আছে বুলি কৈছে? বি, হয় ন? গতিকে বি ওপৰৰ লাইনটো আমাৰ কি আছিলে? চাউথলৈ মুভ কৰা আছিলে, হয় ন? গতিকে বিটো এইটো চাইডে বহিব নে এটা চাইডে বহিব? হা হা? ইয়াত হ'ব নি? হা? নহয়, এইটো চাইডে হ'ব, হয় ন? এইটো চাইডে হ'ব। নেক্সট এতিয়া তোমাৰ ইয়াতে চাবা, নেক্সটটো চাবা। একচুৱেলি ইয়াত কি ইয়াৰ অপজিটত কিউ আছে বুলি কৈছে? এইটো কাৰ অপজিট হ'ব? বিৰ অপজিটত, হয় ন? এইটো মনত ৰাখিবা। আৰু নেক্সটটো চাবা, ইয়াতে চাবা সেকেন্ডটো দিয়ে চি এণ্ড ডি আৰ ডায়গনলি অপজিট টু ইচ আদাৰ। চি আৰু ডি কি ডায়গনলি? আমি চিটো ইয়াতে বহাই দিলো, হয় ন? চি আৰু এন ডায়গনলি অপজিট টু ইচ আদাৰ, এইটোতো গম পালোৱে, হয় ন? তাৰপৰা সেকেন্ড আমি কি পালো? ই অপজিট টু অ'। ই অপজিটত কোন আছে? ই অপজিটত অ' আছে, সেইটো মনত ৰাখিবা, ঠিক আছে? তাৰপৰা কি কৈছে তোমাৰ? হু জাষ্ট নেক্সট টু দা ৰাইট অফ এম। এমৰ ৰাইটত আছে বুলি কৈছে। এমৰ ৰাইটত কোন আছে বুলি কৈছে? ও আছে বুলি কৈছে। গতিকে এমটো ইয়াত বহিব, বহিব নাই? কাৰণ এইটো নৰ্থ হেৰিলৈ মুখ কৰি আছে, নৰ্থৰ ফালে মুখ কৰি আছে, গতিকে এমৰ ৰাইটত কোন বহিব? ও বহিব। তাৰপিছত কি আছে? জাষ্ট
জাষ্ট নেক্সট টু দ্য ৰাইট অফ এম, ঠিক আছে। এতিয়া আমাৰ আকৌ আৰু এটা পইণ্ট চাব লাগিব ইয়াতে। খেলি মেলি হৈ যাব নহয় এতিয়া। ৰ'বা মই কুৱেশ্যন পেপাৰখন ইয়াতে চাই লৈছোঁ, তোমালোকে ডাইৰেক্ট ইয়াত হেৰি কৰি ল'ব পাৰিবা। এইটো এনেকৈ থাকিব দিয়া। কুৱেশ্যন পেপাৰখন ইয়াতে চাই লৈছোঁ হা। তাৰপিছত কি কৈছে তোমালোকৰ পি হু জাষ্ট টু দ্য লেফ্ট অফ কিউ। পি লেফ্টত কোন আছে বুলি কৈছে? পি লেফ্টত কোন আছে বুলি কৈছে? কিউ আছে বুলি কৈছে, হয় ন? গতিকে পি লেফ্টত কোন আছে বুলি কৈছে? কিউ আছে। পিটো ক'ত আছে? ওপৰত আছে নে তলত আছে? হা? পি লেফ্টত কোন আছে বুলি কৈছে? কিউ। গতিকে ইয়াতে হ'ব কিউ, হয় ন? এতিয়া অলৰেডি পাই গৈছো। এম ইজ এট ওৱান ইন অফ দ্য টাইম। এমটো আমাৰ এটা শেষ পইণ্টত আছে। এনটো যদি এটা মূৰত থাকে, গতিকে এমটো ইয়াত থাকিব, হয় ন? সেইটোতো গম পাই গ'লো, হয় ন? এতিয়া বহাই দিলেই হৈ গ'ল। এতিয়া এমটো পালো, এমৰ ৰাইটত কোন আছে? অ'টো পালো, হয় ন? অ' অপজিটত কি আছে? ইটো পালো, হ'বনে? হ'ব। গতিকে কিউ ৰাইটত কোন আছে বুলি কৈছে? পি আছে বুলি কৈছে। গতিকে কিউ ৰাইটত কোন আছে? পি হ'ব, হয় ন? তাৰপিছত আকৌ কি আছিলে আমাৰ? পি অপজিটত কি আছিলে তোমাৰ? কিউ অপজিটত কি আছিলে? বি আছিলে। এতিয়া আমাৰ কি থাকিলে? ডি হ'ব ন? ক'ত কুৱেশ্যনটো? ঠিকে আছেতো। হা? বি পজিশ্যনটো ডি চি ডি। ৰ'বা ভালকে পাতো ৰ'বা দেই, ইয়াতে অলপ অসুবিধা হৈ গৈছে, মই এনে খেলি মেলি হৈ গৈছে। এক ছেকেণ্ড ৰ'বা দেই, ভালকে হেৰিত কৈছো ৰ'বা। এনেকে কৰিলে মোৰ অলপ অসুবিধা পাই যাব লিখিবলৈ। হা? ঠিক আছে, এতিয়া কৈছো ৰ'বা। কুৱেশ্যনটো অলৰেডি পাই গ'লা, হয় ন? গতিকে ইয়াতে মই লিখি দিলেই হ'ল। ইয়াত আমাৰ কেইজন দিয়া আছে? 5জন। 1 2 3 4 5জন। 1 2 3 4 5জন, হয় ন? গতিকে আমাৰ কি দিয়া আছে? প্ৰথমতে আমাৰ চি আৰু এনটো কি দিয়া আছে? ডায়গনলি দিয়া আছে, সেইটো পইণ্ট পাই গ'লো, হয় ন? তাৰপৰা এমটো এটা মূৰত আছে, সেইটো গম পাই গ'লো, হয় ন? তাৰপিছত কি দিয়া আছিলে? কিউ অপজিটত কি দিয়া আছিলে? কিউ অপজিটত কি দিয়া আছিলে? বি আছিলে, হয় ন? কিউ অপজিটত কি আছিলে? বি আছিলে। তাৰপিছত কি আছিলে আমাৰ? অ' অপজিটত আছিলে নেকি? বি লেফ্টত কোন আছিলে? বি লেফ্টত দি আছিলে, ন? বি লেফ্টত দি আছিলে। তাৰপিছত আমাৰ কি আছিলে? তাৰপিছত কি আছিলে? অ' অপজিটত ই আছিলে নেকি? হয় ন? ঠিক আছে, অ' অপজিটত ই আছিলে। অ' অপজিটত কি আছিলে? ই আছিলে, হয় ন? গতিকে আমাৰ ইয়াত অ'টো আছে, হয় ন? অ' অপজিটত কি আছে? ই আছে, হ'ব নাই? তাৰপিছত আমাৰ কি কৈছিলে? তাৰপিছত কি আছিলে তোমাৰ? পি আছিলে ন? পি হ'ব। তাৰপিছত কি আছিলে আমাৰ এইটো? কি থাকিলে ইয়াতে বৰ্তমান? কিউ থাকিলে। কিউ অপজিটত কোন আছে তোমাৰ? বি আছে, হয় ন? গতিকে এইটো এ হ'ব, এইটো ডি হৈ যাব, হ'ব? 3 পইণ্টকেইটা লিখি ল'লে হয় আগতীয়াকৈ। কুৱেশ্যনটো মানে খেলি মেলি লিখি ল'লে হেৰি হয়, অসুবিধা হৈ যায় অলপ। এইটো চবৰে হৈছে, ওলাইছিলে চবৰে? হা? নহ'বনে? মোক অনুভৱে সুধিছিলে। অনুভৱে কৈছে, ছাৰ এইটো কি পইণ্টকেইটা এবাৰ আপুনি কোৱা মনত আছে, এবাৰ চাই দিয়কচোন। এক্সামত সুধিছিলে, হয় নাই? মনত আছে নাই? হা? হ'ব, এইটো পাৰিবই চবেই। এই তলৰ কেইজনে কি আছে? তলৰ কেইজনে কি কৈছে তোমাৰ? চাউথলৈ মূৰ কৰি আছে, হয় ন? তলৰ কেইজনে চাউথলৈ মূৰ কৰি আছে, আৰু ওপৰ কেইজনে কি কৈছে তোমাৰ? এইকেইজনে কি কৈছে? তললৈ নৰ্থলৈ মূৰ কৰি আছে, ঠিক আছে? বাকী কি পইণ্টবিলাক তোমালোকে এনেকৈ লিখি ল'লে তাৰপৰা এক্সামত ধুনীয়াকৈ কৰিব পাৰিবা, ঠিক আছে? হ'ব? লিখিলা নেকি?
আপোনালোকক কৰা নাই, কৰাই দিম বাৰু। হা বুজি ক'ত পাব আৰু ডাইৰেকশ্যন শিকোৱা নাই হয় ন, ডাইৰেকশ্যনটো যদি শিকাওঁ তেতিয়াহে বুজি পাব, ডাইৰেকশ্যনৰ বস্তুবিলাক কোনটো ৰাইট হয় কোনটো লেফ্ট হয় ন, সেই বুজি শিকালেহে বুজি পাব। ইহঁতে শিকাইছে কাৰণে সেইটো ফটাফট ক'ব পাৰিছে। তাৰপিছত আমাৰ কি থাকিলে, এইটো কৰিলা নেকি ডাইচটো, এইকেইটা কৰিব পাৰিবা নহয়, এতিয়া হেৰিকেইটাতো কৰিয়ে দিলোঁ হয় ন, এইটো এৰেঞ্জমেণ্টটো কৰিয়ে দিলোঁ, জাষ্ট আনচাৰকেইটা তোমালোকে নিজে কৰিব পাৰিবা। ঠিক আছে, কি হ'ল এইটো মহাৰ নখা হ'ল, হেং মাৰিলে নি? অকণমান শ্ল' হৈছে, বহুত লোড হৈ গৈছে যে বস্তুটো। এইকেইটা কৰিব পাৰিবা নহয় চাগে হয় ন, এইকেইটা কৰাই নিদিওঁ আৰু দেই। এতিয়া 81টো আছে নেকি ন, 81টো আছে, এইটো কি হ'ব এইটো কৰাচোন, এইটো কি হ'ব হা, এইটো কি হ'ব, here two position of the dice are so if there are two dots, two dots বুলি ক'লে ক'লে চাবা দুইটো কথা কৈছে দেই, ইয়াতে কি কৈছে, এইটো দুইটো কথা কৈছে, ইয়াতে মনত ৰাখিবা, এইটো দুইটো কথা কৈছে ইয়াতে, two dots in the bottom, in the how many dots will be in the top, এইটো আমি কি কমন আছে নেকি, ইয়াতে কমন আছে, ইয়াতে কি আছে তোমাৰ 4টো কমন আছে ইয়াতে ন, গতিকে আমি কি কৰিব লাগিব 4, এটা কি হ'ব 6, কি হ'ব তাৰপৰা 5 হয় ন, এইটো হ'ল আমাৰ প্ৰথম যিটো প্ৰথমবাৰ যিটো থ্ৰ' কৰিলোঁ তাৰপিছত ওলালে, তাৰপিছত আমাৰ কি আছিলে তোমাৰ 4 হয় ন, তাৰপিছত কি হ'ব তোমাৰ 1, তাৰপিছত কি হ'ব 2, এতিয়া আমাৰ কি হ'লে 1টো ওলালে, 2টো ওলালে, 5টো ওলালে, 6টো ওলালে, এতিয়া বাকী আছে কি তোমাৰ হয় ন, এই গোটেইকেইটাতো অলৰেডি ওলাই গৈছে, এতিয়া 4 অপজিটটো আমাৰ কি আছে তোমাৰ 3 আছে হয় ন, গতিকে আমাক কাৰ অপজিট সুধিছিলে 2 অপজিট সুধিছে ন, 2 অপজিট কি হ'ব আমাৰ আনসাৰটো 5 হ'ব হয় ন, কিছুমানে আকৌ ইয়াৰ 4 অপজিট 3টো টিক মাৰি থৈ আকৌ, কিন্তু 3 নহয় আকৌ, ঠিক আছে, সেইটো কথা মনত ৰাখিবা, এইটো ভালকে পঢ়িবা কোনটো কথা কৈছে কুৱেশ্যনটো, ঠিক আছে, সেইটো মনত ৰাখিবা, বুজি পাইছানে, বুজি পাইছা নাই, এইটো বুজি পাইছা হা, আকৌ এবাৰ বুজাই দিম, ডাইচটো পঢ়ালো নাই তোমালোকক, নাই পঢ়োৱা, নাই পঢ়ালে কেনেকে বুজিম বাৰু হা, মই যদি পঢ়ুৱাই নাই তোমালোকে বুজিবা কেনেকে, এইটো কি আছে, আমাৰ দুটা ফেচ আছে ন, ইয়াতে কি আছে তোমাৰ কমন আছে ন, এইটো 4 কমন আছে ইয়াতে, দেখিছানে 4 কমন আছে ইয়াতে, এই দুইটা কি হ'ল আমাৰ ষ্টেণ্ডাৰ্ড ডাইচ হয় আকৌ, মনত ৰাখিবা এইটো ষ্টেণ্ডাৰ্ড ডাইচ হয়, ইয়াতে এটা জেনেৰেল ডাইচ আছে জানো, ষ্টেণ্ডাৰ্ড ডাইচ হয় ন, গতিকে আমাৰ কিমান হ'ব 4, 6 কিমান হ'ব 5, আকৌ কিমান হ'ব 4 কিমান হ'ব 1 কিমান হ'ব 2 হ'ব, গতিকে ইয়াৰ সুধিছে কাৰ 2 অপজিটক সুধিছে, 2 ডটৰ অপজিটক সুধিছে হয় ন, গতিকে 2 অপজিট কি হ'ব আমাৰ 5 হ'ব, গতিকে আমাৰ কি 4 অপজিট কি হ'ব অলৰেডি 3 হ'ব ন হয় ন, 3টো বাকী আছে, গতিকে 3 হ'ব 4 অপজিট, সেইটো মনত ৰাখিবা বাৰু, এইটো মই শিকাই দিম বাৰু তোমালোককতো ক্লাছ কৰাই নাই ন, বন্ধতে হ'ব আৰু এইটো কি হ'ব কোৱা, আগত বহি দিলেহি ন, আগত বহি দিলেহি ন, হা বহি দিলেহি, এই ছাৰ আহি যোৱাৰ লগে লগে হাঁহনিও ধৰি যায় মোৰ, এইটো কি হ'ব কোৱা হা, এইটো কি হ'ব কোৱা হা, এইটো বিটো হ'ব ন, এইটো বিটো হ'ব, গম পাইছা নহয় আমাৰ হেৰিটো কেনেকে হয়, এইটো কি ডাইচ হয়, এইটো তোমাৰ হা, এইটো কি ডাইচ, ডাইচটোৰ নাম কি হয়, এইটো হ'ল আমাৰ অপেন ডাইচ ন, আমাৰ এইটো কি হ'ব, এইটো ছেভ হ'ব ইয়াতে, হ'বনে হয় ন, হ'ব, এইটো 1 2 হৈছে হ'বনে, তাৰপৰা এইটো কি হ'ব তোমাৰ 2 এইটো ক'ত আহিব তোমাৰ ইয়াতে হ'ব হয় ন, হ'ব নাই, হ'ব জানো, নহ'ব হয় ন, হা ৰ'বা
এইটো কি হ'ব তোমাৰ এইটো হ'ব আমাৰ ইয়াত হ'বনে এইটো 1 2 হ'ব গম পালা এইটো 1 2 হ'ব এইটো হ'ব 1 ঠিক আছে এইটো 1 2 হ'ব তাৰপা এইটো তোমাৰ কি হ'ব এইটো হ'ব এইটো হয় ন তাৰপা এইটো হ'ব এইটো ঠিক আছে এটা হলে 1 2 হয় হয় ন 1 2 হয় তাৰপা 3 2 হ'ব 3 2 হ'ব এটা চাই হেৰি আছে তাৰ 4 2 হ'ব হয় ন হ'বনে তাৰপা এইটো d টো চাবা হেৰিটো চাবা 83 টো চাবা statement and conclusion এইটো তো সবে কৰিব পাৰে এনেকুৱা ধৰণৰ যদি তোমালোকৰ কনফিউজন আহে ন ডাইৰেক্ট এইটো নাইডাৰে মাৰিবা এইটো ঠিক আছে এইটো নাইডাৰ 1 ৰ নৰে মাৰিবা এইটো কিয় মানে গম পাইছা নাই এৰে দিয়া আছে কি দিছে কি দিয়া আছে তোমাৰ in one day cricket match the total run made by the team were 200 out of this 160 runs were made by the spinners কি কৈছে 160 রান কি কৈছে তোমাৰ মেড বাই স্পিনাৰ বিলাকে বনাইছে বুলি কৈছে গতিকে 80% যে ইহঁতে বনাইছে সেইটো হ'ব নোৱাৰে মানে ঠিক আছে ইয়াৰ লগত ৰানটো মানে ইনক্লুড হ'ব পাৰে বা ইনক্লুড নহবও পাৰে মানে ঠিক আছে গতিকে এইটো এনেকুৱা ক্ষেত্ৰত তোমালোকে ডাইৰেক্ট এইটো ৰং কৰি দিবা এনেকৈ কাটি দিবা ঠিক আছে তাৰপৰা নেক্সটটো কি কৈছে তোমালোকৰ দা অপেনিং বেটছমেন ৱেৰ স্পিনাৰ মানে যিটো অপেনিং বেটছমেন স্পিনাৰ হ'বও পাৰে নহবও পাৰে হয় ন তোমালোকৰ এইটো সম্ভাৱিতাৰ কথাহে কৈ আছে গতিকে এনেকুৱা ক্ষেত্ৰত তোমালোকে যেতিয়া এনেকুৱা সম্ভাৱনাৰ কথা আহিব ন তেতিয়া ডাইৰেক্ট তোমালোকে যেতিয়া নাইডাৰ অপশ্যনটো থাকিব এই নাইডাৰটোৱে মাৰিবা তোমালোকে হ'ব এইটো কনফিউজন হ'ব নালাগে ডাইৰেক্ট নাইডাৰটো মাৰিলে তোমালোকৰ ভুল নহয় কেতিয়াও হ'ব only conclusion 1 80% of the team consists of spinner the 80% run যে স্পিনাৰ বনাব সেইটো হ'ব পাৰে জানো তেওঁলোকৰ ৰানটো কোনো এইটো কোনো কথা এইটো এক নম্বৰটো কথা কনক্লুজনে কৈছে নে দুইটো কোন কৈ আছে এই নহয় 80% তোমাৰ ইয়াত এডো হ'ব পাৰে ন ইয়াতে 80% ইয়াতে এডো হ'ব পাৰে ইয়াতো টোটেল ৰানটো নিদিবও পাৰে যে 200 মাৰিব তেনেকুৱা নহয় নহয় গম পাইছা নাই এনেকুৱা যেতিয়া সম্ভাৱনা পাৰ্চেন্টেজত যেতিয়া সম্ভাৱনাত আহিব তেতিয়ালৈকে তোমালোকে তেতিয়া এইটোৱে মাৰিবা ডাইৰেক্ট নাইডাৰটোৱে মাৰিবা নাইডাৰ যদি অপশ্যনটো থাকে সম্ভাৱনা হয় ন এইটো তোমাৰ এই যে 200 যে মাৰিব তেনেকুৱা কথা নাথাকে নহয় গম পাইছা নাই বুজি পাইছা নাই বাৰু তেনেহ'লে পিছত চাই দিম আৰু যদি বুজা নাই যদি ঠিক আছে কিন্তু মোৰ হিচাপত এইটো তোমাৰ যেতিয়া তোমালোকে এনেকুৱা নহয় যে তোমাৰ স্পিনাৰজনৰ বলত তোমাৰ কি হয় যে 80% ৰানে যে কনজিউম কৰিব সেইটো নহয় মানে গম পালা ঠিক আছে এইটো মই চাই দিম বাৰু পিছত যদি তোমালোকে চাব লাগে ঠিক আছে নেক্সট কি আছে কি হ'ল এইটো কেনেকৈ কাটি দিওঁ ছাৰ হৈ গ'ল এইটো কি কৰিলা এইটো কি হ'ব সাউথ ইষ্ট হ'বনে এইটো মই ক্লাছত কৰাইছিলোঁ নেকি ইফ সাউথ ইষ্ট বিকাম কি হ'ব নৰ্থ ইষ্ট সাউথ ইষ্টটো যদি কি হয় নৰ্থ ইষ্ট হয় নহয় ৱেষ্ট এণ্ড চ' অন হোৱাট উইল বি ৱেষ্টটো কি হ'ব তোমাৰ ক্লাছত কৰাইছিলোঁ নেকি নৰ্থ ইষ্ট হ'ব নে কি হ'ব সাউথ ইষ্ট হ'ব এইটো চোৱা দুটা বনাই ল'বা লাগিলে তোমালোকে নৰ্থ সাউথ ইষ্ট ৱেষ্ট এনেকৈ বনাই ল'বা ঠিক আছে এতিয়া কি কৈছিলে আমাৰ সাউথ ইষ্টটো কি কৈছিলে তোমাৰ এইটো আছিলে আমাৰ কি নৰ্থ ইষ্ট হয় ন এইটো কি আছিলে নৰ্থ ইষ্ট আৰু এইটো কি আছিলে তোমাৰ
সাউথ ইষ্ট আৰু এইটো কি আছিলে তোমাৰ সাউথ ওয়েস্ট আৰু এইটো কি আছিলে নৰ্থ নৰ্থ ওয়েস্ট এটা আমাৰ কি কৈছিলে সাউথ ইষ্ট হয় ন সাউথ ইষ্ট বিকামটো কি কৈছিলে তোমাৰ নৰ্থ ইষ্ট সাউথ ইষ্টটো কি হ'ব তোমাৰ সাউথ ইষ্ট বিকাম কি হ'ব এইটো সাউথ ইষ্ট নহয় জানো সাউথ ইষ্ট বিকাম কি কৈছে নৰ্থ ইষ্ট কৈছিলে নৰ্থ ইষ্ট কৈছে নেকি সাউথ ইষ্ট বিকামছ নৰ্থ ঠিক আছে সাউথ ইষ্ট বিকাম কি কৈছে তোমাৰ নৰ্থ হ'ব ন এইটো আমাৰ কি হ'ব এইটো কি হ'ব নৰ্থ হ'ব তাৰপিছত কি কৈছিলে তোমাৰ নৰ্থ ইষ্ট নৰ্থ হ'লে এইটো তোমাৰ কি হ'ব এইটো ৱেষ্ট হ'ব হ'ব না চৰি এইটো হেৰি হ'ব সাউথ হ'ব এইটো হয় ন এইটো সাউথ হ'ব এইটো কি হ'ব তোমাৰ আমাৰ আনচাৰটো কি সুধিছিলোঁ ৱেষ্টৰ কথা সুধিছিলে ন ৱেষ্টৰ কথা সোধে জানো হা ৱেষ্টৰ কথা সুধিছে গতিকে ৱেষ্টটো কি হ'ব এই হয় কি হ'ব এইটো কি সুধিছিলে নৰ্থ ইষ্ট বিকাম ৱেষ্ট নৰ্থ ইষ্ট বিকাম কি হ'ব ৱেষ্ট হয় ন নৰ্থ ইষ্ট বিকাম ৱেষ্ট এইটো কি হ'ব তোমাৰ কি হ'ব কি হ'ব ইষ্ট হ'ব হয় ন এতিয়া আমাৰ আনচাৰটো হ'ব কি আনচাৰটো কি হ'ব সাউথ ইষ্ট হয় ন সাউথ ইষ্ট ঠিক আছে ৱেষ্টটো সুধিছিলে ন ৱেষ্টটো সুধিছে গতিকে ৱেষ্টটো তোমাৰ কি হ'ব সাউথ ইষ্ট হ'ব হ'ব নাই সাউথ ইষ্ট হ'ব হ'ব নাই এইটো আমাৰ কি হ'ব নৰ্থ ৱেষ্ট হ'বনে হ'ব তাৰপিছত এইটো কি হ'ব তোমাৰ নৰ্থ ইষ্ট গোটেইকেইটা ডাইৰেকশ্যনকেইটা মানে খেলি মেলি হেৰি হৈ গ'ল আৰু এইটো তোমাৰ কি হ'ব সাউথ ৱেষ্ট বুজি পালা হ'ব ঠিক আছে মোৰ ইমানটা শেষ হ'ল তাৰপৰা এতিয়া জি কে কৰাব ছাৰে ঠিক আছে আৰু কোন ছাৰে Thank you, sir. Hello, everyone. কি খবৰ সবৰে? সব ভালে আছা? Okay. So, এতিয়া জিকে পাৰ্ট ডিসকাস কৰো, okay? All right. So let us start with the GK part. ঠিক আছে? GK part ত থাবা তোমালোকে GK part ৰ কিমান questions থাকে ADRE 50টা থাকে, right? And GK has the highest weightage. And if you study GK properly, you have a very good chance of cracking the ADRE exam. Fine? Okay, so the play Abhijanam Shakuntalam was written by Kalidas. Okay? The play Abhijanam Shakuntalam was written by Kalidas. Kalidas কোন আছিলে? He was a part of Navratnas under the court of Chandragupta II. Okay? Chandragupta II কোন dynasty আছিলে? Which empire? Chandragupta II, not Chandragupta Maurya. Gupta Empire. ঠিক আছে? All right. Kalidas আৰু এটা play নাম কোৱা? Abhijanam Shakuntalam এটো হয়। Yet দিয়া. Another play of Kalidas. Malvika Agnimitra. Okay, Malvika Agnimitra is another play of Kalidas. Next one, who was on duty in Lower Assam under British administration in Assam? It was David Scott. Okay, who was the only Assamese to take part in the historic Dandi March? It was Liladhar Borwa. So, Dandi March korpa korloke hoisile from Sabarmati Ashram to Dandi. Ki break hoisile? Mahatma Gandhi, he broke the salt law. Okay, name a women who traveled with Mahatma Gandhi from Sabarmati Ashram to Dandi. Name one famous women. Sarojini Naidu asile. ঠিক আছে? Dandi March পিছত কোনটো মুভমেন্ট স্টার্ট হৈছিলে? Dandi March পিছত কোনটো মুভমেন্ট স্টার্ট হৈছিলে? The civil disobedience movement asile. Okay? Civil disobedience movement or আগত Dandi March or আগৰ যেটো কংগ্ৰেছৰ সেশন asile
What was that session? That session was one of the most important sessions of the International Congress. Dandi March or আগৰ যিটো সেশন আছিল 3-4 মাহ আগত হৈ গৈছিল Dandi March হৈছিল and Congress sessions কেতিয়া হয় ডিসেম্বৰত হয় সেই ডিসেম্বৰ সেশন 2029 sorry 1929 1929 যিটো সেশন আছিল it was one of the most important sessions of the International Congress. Lahore session of International Congress কি এডপ্ট কৰিছিলো আমি we adopted Purna Swaraj or complete independence. Okay, so যেতিয়া তোমালে current affairs মানে questions attempt কৰিবা attempt কৰাৰ লগে লগে তুমি প্ৰথম মই কি উলিয়াব কওঁ হঠাৎ টপিকটো উলিয়াবা যেনেকৈ এইটো ইণ্ডিয়ান হিষ্ট্ৰী হয় ইণ্ডিয়ান পলিটি হয় নে ইণ্ডিয়ান নে আসাম জিওগ্ৰাফি হয় নে আসাম পলিটি হয় ঠিক আছে সো তোমালোকে দেখিবা এণ্ড যেতিয়া কাৰেণ্ট এফেয়াৰ্ছ পঢ়িবা কাৰেণ্ট এফেয়াৰ্ছৰ লগত ষ্টেটিক সদায় পঢ়িবা সদায় কওঁ ষ্টেটিক পঢ়িবা যেনেকৈ এতিয়া সাহিত্য একাডেমী এৱাৰ্ডছ পোৱা গ'ল এতিয়া ৰিচেণ্টলি অসমৰ পৰা 3জন পাইছে তো সাহিত্য একাডেমী এৱাৰ্ডছৰ হিষ্ট্ৰীটো পঢ়ি ল'বা তোমালোকে সদায় পঢ়িবা ডু দ্যাট থিং ৰেগুলাৰলি Next what তোমালোকে the monsoon season is Assam is characterized by heavy rainfall. Okay, the first women governor of a state in free India was Sarojini Naidu. Now tell me, when is the birth anniversary of Sarojini Naidu? Sarojini Naidu birth anniversary কেতিয়া হয় Remember Valentine's Day? কেতিয়া হয় 14 February Valentine's Day হয় -1 14 February কি হয় Valentine's Day হয় right -1 13 February what is 13 February celebrated as এতিয়া কোৱা কি women's day international নহয় national women's day the birth anniversary of the nightingale of India Sarojini Naidu okay the Ahom king Shiva Singha declared his chief queen as a Bor Raja. She was Fuleshwari. Okay. Which of the following? Wait a second. Which of the following does not? So here keyword hoy does not. Okay. So hetu bhalke saba does not constitute the electoral college for electing the president of India. It is elected members of Lok Sabha thake, elected members of legislative assemblies of each state thake, elected members of legislative council doubtful. Elected members of Rajya Sabha থাকে then কি বাকি থাকিলে এটো না থাকে this is the correct option okay elected members of state of legislative council what is legislative council the upper house of a state যেনেকৈ ষ্টেটৰ যেটো পাৰ্লিয়ামেন্ট হয় ষ্টেট পাৰ্লিয়ামেন্টৰ আপাৰ হাউসক legislative council বুলি কয় লোৱাৰ হাউসক কি বুলি কয় legislative assembly কয় and each stateৰ upper house to legislative council বুলি কয় in Assam do we have a legislative council no our Assam is unicameral not bicameral okay now tell me bicameralism কোনটো এক্টত আহিছিলে in which act did we introduce bicameralism in India the Montagu-Kempsford reforms of 1919 who was Montagu the Secretary of State who was Kempsford the Viceroy of India at that time okay next one which of the following epics is considered as the highest source of prehistoric period of Assam it is the Kalika Puran ketia likha hoisile mane ketia bonwa hoisile Kalika Puran to during the time of the Palas ঠিক আছে Palas of Kamrup okay সেই টাইমতে বস্তু লিখা হৈছিলে বুলি কয় আমি who was the earliest king of Pragjyotishpur Mahiranga Danav okay the monopoly of Indian trade of East India Company was abolished by 1813 চাৰ্টাৰ এক্ট ঠিক আছে তোমালোকে দেখিবা যে চাৰ্টাৰ এক্টত গভৰ্নমেন্ট ব্ৰিটিছ গভৰ্নমেন্টে কি কৰিলে আমাৰ অসমৰ মানে সৰি ইণ্ডিয়ান ইষ্ট ইণ্ডিয়া কোম্পানী যেটো ট্ৰেড মনোপলি পাইছিলে ট্ৰেড মনোপলি মানে কি অকল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে ব্ৰিটেইনৰ পৰা আহি ইয়াত বেপাৰ কৰিব পাৰিব
তেতিয়া তাৰ যিখিনি বেলেগ বেপাৰী আছিলে ব্ৰিটেইনত থকা সেইসকলে ক'লে যে আমিও উই অলছ' ৱান্ট টু ট্ৰেড ইন ইণ্ডিয়া বিকজ তাত কি হৈছিলেগে তুমি দেখিবা ইংলেণ্ডত নেপলিয়নে চব বন্ধ কৰি দিছিলে ইংলেণ্ড ফালে যোৱা যিমান শ্বিপ আছিলে যিমান নাও চব বন্ধ কৰি থৈছিলে বেপাৰীবিলাকৰ এক্সপৰ্ট ইম্পৰ্ট ৰখি গৈছিলে ইংলেণ্ডৰ সিহঁতি ক'লে যে আমি ইষ্ট ইণ্ডিয়া কোম্পানীত চাকৰি নকৰোঁ আমিতো প্ৰাইভেটকৈ কৰোঁ আমাকো মানে উই অলছ' নিড দ্য ৰাইট টু ট্ৰেড ইন দ্য ইষ্ট ইণ্ডিজ মানে ইণ্ডিয়াৰ ফালে কথা কোৱা হৈছে দেন ব্ৰিটিছ গভৰ্ণমেণ্টে কি কৰিলে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ট্ৰেডটো বেন কৰি দিলে এক্সেপ্ট টি অপিয়াম এণ্ড ট্ৰেড উইথ চাইনা তিনিটা ট্ৰেডৰ বাহিৰে বাকী চব ট্ৰেড অপেন কৰি দিলে বাকী বেপাৰীখিনিৰ কাৰণেও ঠিক আছে চাৰ্টাৰ এক্ট পঢ়িছা তোমালোকে ভালকৈ পঢ়িছা চাৰ্টাৰ এক্ট কাৰোবাৰ কনফিউজন আছে চাৰ্টাৰ এক্টত আছে কনফিউজন মই জানো আছে বিকজ এই এক্সবিলাক পটককৈ মনত নৰয়গৈ আছে থাকিবই একদম মই এটা ট্ৰিক কৈছোঁ ঠিক আছে এটা ইম্পৰ্টেণ্ট ট্ৰিক ক'ম মই যিটো পাৰ্ট তোমালোকে মনত থবা ঠিক আছে কপি খুলি লোৱা লিখি ল'বা ট্ৰিকটো অ'কে দ্য ট্ৰিক ইজ ইউ ন' হোৱাট ইজ দ্য ট্ৰিক ৰিভিজন গম পালা দ্য ট্ৰিক ইজ ৰিভিজন লিখি লোৱা অ'কে অল ৰাইট চোৱা ক'ত গুচি গ'ল where did it go গায়ব হৈ থাকিলেচোন আমি কোনটো কুৱেশ্যন আছিলোঁ এতিয়া কোনটো কুৱেশ্যন ডিছকাছ কৰিছিলোঁ কুৱেশ্যন নম্বৰ 10 ডিছকাছ কৰিছিলোঁ 10 ক'ত হেৰাই গ'ল জানো দিগদাৰ বিচাৰিব বাট ফাইলটো ক'ত আছে সেইটো মই গম নাপাওঁ ইম্পৰ্ট কৰিব লাগিব ন এইটো PDF টো মক নম্বৰ কিমান 12 নহয় জানো এইটো ইয়াত আছে নেকি ছাৰটি ক'ৰ পৰা উলিয়াইছিলে মোক ইয়াৰ পৰা PDF-ও নাই দে কি কয় পেন ড্ৰাইভো নাই দে চ' কি কৰিবা একবিলাক মনত থ'বলৈ ৰিভিজন কৰিবা বাৰে বাৰে নাই কিন্তু সঁচাকৈ ট্ৰিক এটা আছে হাইলাইটছ আছে মই ক্লাছৰ পিছত দেখাই দিম তোমাক ঠিক আছে বহিবা অকল এক্সবিলাকৰ কাৰণে বাকী মই যাব পাৰিবা তাৰপিছত জাষ্ট এটা ট্ৰিক দেখাম তাৰপিছত যাব পাৰিবা আছে সঁচাকৈ ট্ৰিক এটা মানে তোমালোকে হাইলাইটছ ইউজ কৰিব লাগে কেনেকৈ হাইলাইটছ যেনেকৈ চোৱা আজি ক্ৰিকেট মেটচ এটা হ'ল ৰাতিপুৱা অকল হাইলাইটছে দেখুৱায় য'ত 6-4 মাৰিছে অকল সেইবোৰে দেখুৱায় গোটেই মেটচটো নেদেখুৱাই নহয় তেনেকৈ কি কৰিবা প্ৰথম গোটেই ৰিডিং দি ল'বা তাৰপিছত তোমালোকে অকল সেই হাইলাইটছবিলাক পঢ়িব লাগে একবিলাকৰ হাইলাইটছ পঢ়িলে মনত থাকি যাব কেনেকৈ কৰিব লাগে মই দেখুৱাই দিম অ'কে চ' উইচ ষ্টেট চেলিব্ৰেটছ দ্য হৰ্ণবিল ফেষ্টিভেল নাগালেণ্ড হৰ্ণবিল ফেষ্টিভেলক কি বুলি কয় দ্য ফেষ্টিভেল অফ ফেষ্টিভেলছ ফেষ্টিভেল অফ ফেষ্টিভেলছ বুলি কয় কেতিয়া চেলিব্ৰেট কৰা হয় ফ্ৰম 1 December to 10th of December okay which one is the first film directed by Bhupen Hazarika Erabator Hood okay next where will be COP28 held in 2023 will be নহয় এতিয়া হৈ গ'ল already okay it is in Dubai ক'ত আছে
UAE, United Arab Emirates. Okay, এবার তোমালোকে দেখিবা COP28 or important features কি হয়। For the first time in the history of conference of parties, তোমালোকে দেখিবা যে the topic of fossil fuels was discussed. Fossil fuel উপর discussion করা হল first. Second কি হল তোমালোকে দেখিবা loss and damage fund operationalized হৈ গল। Loss and damage fund কি হয়? It is a type of a fund, মানে গোটেই ইন্টাৰনেশ্যনেল কাণ্ট্ৰি বিলাকে কি কৰিব, সেইবিলাক কাণ্ট্ৰি যিবিলাকক মানে ক্লাইমেট চেঞ্জ কাৰণে যিবিলাকে বহুত এফেক্ট হৈ আছে, এনেকুৱা কাণ্ট্ৰিজ বিলাকক মানে ডোনেশ্যনছ দিব, লোন দিব আণ্ডাৰ দ্য ফাণ্ড নন এজ লছ এণ্ড ডেমেজ ফাণ্ড। তো সেই বস্তুটো তোমাৰ দেখিবা অপাৰেশ্যনেলাইজড এই কোপটোৰ পৰা হৈ গ'ল। অ'কে, আই নিড ইউ টু ষ্টাডি দ্য COP28 ভেৰি প্ৰপাৰলি। অ'কে, COP28 ভালকৈ পঢ়িবা, তাৰ ভিতৰত থকা বস্তুবিলাক ভালকৈ পঢ়িবা। মই নেক্সট মকত সেই বস্তুবিলাক এড কৰিম। এতিয়া ক'লো যে COP28 ভালকৈ পঢ়িবা, COP28ৰ ভিতৰ বস্তুবিলাক মই নেক্সট মকত দিম তোমাক কুৱেশ্যনছ এজ কুৱেশ্যনছ। অ'কে, এণ্ড যদি বিচাৰা তোমালোকে আই উইল মেক এ শ্বৰ্ট ভিডিঅ' অন COP28 অলছ, মানে শ্বৰ্ট ক্লাছ অন, মানে ইম্পৰ্টেণ্ট ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ্ছ দিবলৈ বাকী আছে নহয়, মানে আই থিংক নৱেম্বৰ কাৰেণ্ট এফেয়াৰ্ছ বাকী আছে। নৱেম্বৰ কাৰেণ্ট এফেয়াৰ্ছ ছেপ্টেম্বৰ অক্টোবৰ দিলোঁ, নৱেম্বৰ এণ্ড ডিচেম্বৰ মই একেলগে নেক্সট ইয়েৰ জানুৱাৰীত দি দিম মই, ঠিক আছে। River Luni originates near Pushkar and drains into which of the following? Run of Kachore শেষ হৈ যায়। It does not reaches the Arabian Sea. Arabian Sea লোকে নাপায়গে, run of Kachore খতম হৈ যায়। In which of the following city is the headquarter of Food and Agriculture Organization situated? It is in Rome. The United Nations Charter was signed by 51 original members of the United Nations in 1945 at the কি হয় গম পোৱা আৰু? It is the San Francisco Conference. ঠিক আছে, নেক্সট ওয়া, when is the Constitution Day celebrated in India? November 26. সেইদিনা কি হৈছিলে? আমি কনষ্টিটিউশ্যনটো এনফৰ্চ কৰিছিলোঁ, হয়নে নহয়? নহয়, কি কৰিছিলোঁ? এডপ্ট কৰিছিলোঁ অকল, ঠিক আছে। who was the first ruler of the Mamluk dynasty and also the Delhi Sultanate? It was Qutubuddin Aibak. Qutubuddin Aibak কি বনাইছিলে? কুতুব মিনাৰ কনষ্ট্ৰাকশ্যন ষ্টাৰ্ট কৰিছিলে, ডেডিকেটেড টু, ভাল ফুল নেম কোৱা, খ্বাজা কুতুবুদ্দিন বখতিয়াৰ কাকি। অ'কে, আৰু দুটা মনুমেণ্টছৰ নাম কোৱা। আলাই দৰৱাজা, নট আলাই দৰৱাজা, আলাই দৰৱাজা আলাউদ্দিন খিলজি, কুৱাতুল ইছলাম মস্ক, আঢ়াই দিন কা ঝোপড়া, ঠিক আছে। Who was the member from Assam in the drafting committee? It was Muhammad Sadullah. Who was the chairman of the drafting committee? B.R. Ambedkar. Okay. Hierarchy was first introduced under Montego Chelmsford reforms. Hierarchy code introduced কৰিছিলে প্ৰথম চেণ্টাৰত নে ষ্টেটছ বিলাকত, প্ৰভিন্স বিলাকত? এক্স বিলাক তোমালোকৰ নাই হোৱা, ডেট মিনছ মানে পঢ়াই থকা হৈছে, ৰাইট? বস্তুটো নেচাৰেল হয়, এক্স বিলাক পঢ়াটো বহুত নেচাৰেল হয়, এক্স বিলাক পটককৈ মনত নৰয়, পঢ়াটো বহুত নেচাৰেল হয়। ডাইৰেক্টলি প্ৰথম ইন্ট্ৰডিউচ কৰিছিলে প্ৰভিন্স বিলাকত, ট্ৰান্সফাৰ্ড ছাবজেক্টছ এণ্ড ৰিজাৰ্ভ ছাবজেক্টছ। অ'কে, নেক্সট ওৱা, ইন দ্য সংস্কৃত ইনস্ক্ৰিপশ্যন দ্য নেম অফ নাৰায়ণ ইজ মেনশ্যনড এজ মল্লদেৱ। অ'কে, ইট ৱাজ এ 2021 APSC প্ৰিলিমছৰ কুৱেশ্যন হয় এইটো। Which is the largest oil refinery in Assam? Digboy Oil Refinery. In which year tea was discovered in Assam? 1823. কোনে কৰিছিলে? Robert Bruce. Okay. Who was the Ahom king when Mir Jumla invaded Assam? It was Jayadhwat Singha, who was also known as Bhagonia Raja. Okay. Who among the following American presidents described democracy as government of the people, for the people, by the people? Abraham Lincoln. The first women IPS officer is Kiran Bedi. The name of Miss Medha Patkar, Narmada Bachao Andolan. Who resisted the first Muslim invasion of Kamrup dynasty? Mane Kamrup aro.
It was Prithu. Okay, also known as Prithu was also known as Vishwa Sundara Dev. ঠিক আছে, Vishwa Sundara Dev. The Treaty of Gilazarigat was signed between Mir Jumla and the Ahom king Jayadhwaj Singha. Okay, next one, the who among the following wrote India wins freedom? Abul Kalam Azad. The gateway of India is in Mumbai. Okay, when was Niti Aayog established? 1st January 2015. Niti Aayog kak replace korile? It replaced the Planning Commission. Now tell me, who was the last chairman of the Planning Commission? Yes, exactly. Narendra Modi was the last chairman of the Planning Commission. He became the chairman and he scrapped down the Planning Commission and Niti Aayog came in its place. Niti Aayog full form to sobe gom pa right? National Institute ki hoy? Niti full form ki hoy? National Institute for Transforming where is the UNICEF headquarters situated? UNICEF headquarters New York. UNICEF full form ki hoy? United Nations. Etu uliya. ठीक है. Dr. C.V. Raman was awarded Nobel Prize in Physics for the Raman effect. When is National Science Day celebrated? National Science Day. 28 February. Birth anniversary of the birth anniversary no hoy. I think it is the Nobel Prize dia din to hoy. C.V. Raman jeta Nobel Prize paisile. Okay, for the Raman effect. Who was the first person to get Nobel Prize from India? For Rabindranath Tagore for literature. Okay, first Indian women to get Nobel Prize. Mother Teresa for peace. Nobel Prize kiman prize field diya hoy? Ki? Peace, literature, medicine, physics, chemistry, economics. 6 fields. Okay, ketiapa economics ketiapa add kora hol? Agote economics nasile. 1969. Okay, from 1969 onwards economics was added. ठीक है sir? Next one, the Constitution of India was adopted on. It is 26 November. Which is the largest landlocked country in the world? Landlocked country mane Hagor access nai. There is no access to sea. It is Kazakhstan. ठीक है sir? The fundamental duties were included in the Constitution of India by which of the following Amendment Act? The 42nd Amendment Act, also known as Mini Constitution. ठीक है sir? It was known as Mini Constitution. কোনটো বছৰত পাস কৰা হৈছিল? 1976, period of national emergency. ঠিক আছে? The strait which separates Africa from Europe is Strait of Gibraltar. The first state in the country to implement national education policy is? It is Karnataka. Which place is famous for Sanskrit village of India? ঠিক হয়ে আছে তো Matur, Karnataka. Okay. All India Muslim League was founded in 1906. 1905 ত কি হৈছিলে? Partition of Bengal. ঠিক আছে? 1906 Dhaka. The Muslim League was founded by Nawab Salimullah. ঠিক আছে? আচ্ছা, 1906 ৰ যেটো কংগ্ৰেছ সেশন আছিলে তাত আমি কি এডপ্ট কৰিছিলো? We adopted the concept of Swaraj for the first time. Okay. The first commercial train journey in India between Bombay and Thane was in the year 1853. Who was the Governor General of India at that time? Dalhousie. Dalhousie a famous policy naam kya? Doctrine of Lapse. Which was the first state to be annexed under Doctrine of Lapse?
Satara. Satara was the first state to be annexed, to get Dakhal under doctrine of lapse. Okay. Cell phones, including smartphones, give off energy known as radio frequency waves. Who is the author of the book A History of Time? Stephen Hawking. With which country has India signed the Kartarpur Corridor Agreement? It is Pakistan. Kartarpur Agreement, Amar Indian Punjab opa, itu Punjab loki. Pakistan or Punjab loki. Because both countries have Punjab, right? Okay. Which of the following is the largest tribal group of India? Here to correct it. Banbhat was the court poet of which of emperor? It is Banbhat. Karsor asile Harshavardhan time or asile. Name one famous book written by Harshavardhan. Harshavardhan himself was a poet. Okay. Name one famous book written by Harshavardhan. Ratnavali. Okay, Ratnavali. Now tell me, Harshavardhan kak defeat korisile? Shashank of Godak defeat korisile along with Bhaskar Barman. Harshavardhan life of Arota Juddho asile. Not he hari goisile. Can you tell me the name of the king who defeated him? That king belonged to the Chalukya dynasty. Chalukyas of Deccan. His name was Pulakeshin II. Monot thoba. ঠিক আছে Pulakeshin II defeated Harshavardhan. এটো নাই শুনা চাগে ৰাইট Pulakeshin II কথাটো যে হেতু এনেকুৱা কোৱেশ্চন আহে কেতিয়াবা এক্সামত যেটো আমি নুশুনো কেতিয়াও সো Pulakeshin II defeated Harshavardhan মনত থবা এন্ড সো এখানে ডিসকাশন বিলাক ইম্পৰ্টেন্ট হয় বিকজ এই ডিসকাশন বিলাকত আমি এনেকুৱা কথা ডিসকাস কৰো যে আমি কেতিয়াবা ক্লাছত থাকি যায় আৰু মক্সত কেতিয়াবা এনেকুৱা বস্তু পাওঁ যেটো ক্লাছত থাকি যায় সো মক্স প্লাস এই মক টেস্ট ডিসকাশন এখানে ইম্পৰ্টেন্ট হয় ফাইন নেক্সট ওয়া electric bulb filament is made of tungsten. Which of the following island of Assam was given the name Peacock Island by the British? Umananda Island. What is the original name of the Assam Rifles when it was created? Kachar Levi. ঠিক আছে So we are done with the entire paper. Thank you everyone. We'll see you in the next mock discussion. Bye bye.